নমস্কাৰ, মই মৌচুমী ভূঞা আপোনালোক সকলোকে ডিয়ামো চিল্ক হাউচলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ ওচৰত সন্ধিয়া লাইভটো আৰম্ভ কৰিব ওলাইছোঁ। গতিকে আপোনালোকে যিসকলে অনলাইন আছে, যিসকলে লাইভ প্ৰগ্ৰেমটো দেখা পাইছে, আপোনালোকে কাইণ্ডলি আপোনালোকে এটা এটা মেছেজ কৰি দিব, অৰ্থাৎ কমেণ্ট কৰি দিব আৰু মোৰ লগত এঘণ্টা সময় সহযোগ কৰিব। আজি আপোনালোকৰ ওচৰত মই লৈ আহিছোঁ বিশেষকৈ খুব ধুনীয়া ধুনীয়াকৈ বোৱা মেখেলা চাদৰ। গতিকে এই এক ঘণ্টাৰ লাইভ অনুষ্ঠানটোত আপোনালোকে ধুনীয়া ধুনীয়া মেখেলা চাদৰে দেখা পাব। আৰু আপোনালোকে যদি ল'ব বিচাৰে তেতিয়াহ'লে আমাৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে, সেই হোৱাটছআপ নাম্বাৰটোত আপোনালোকে স্ক্ৰীনশ্বট লৈ কোনযোৰ কাপোৰ আপোনালোকে বিচাৰিছে আমাক জনাব আৰু আপোনালোকৰ সম্পূৰ্ণ ঠিকনা দিব। তেতিয়া আপোনালোকৰ ঠিকনালৈ আমি কাপোৰবিলাক কুৰিয়াৰ কৰি পঠাই দিম আৰু আপোনালোকৰ হোম ডেলিভাৰী হ'ব। লগতে আপোনালোকে চি অ' ডি অৰ্থাৎ কেছ অন ডেলিভাৰীও ল'ব পাৰিব। তাৰ বাবে আমাৰ অসমৰ বিভিন্ন জিলাত শাখা আছে, সেই শাখাবিলাকৰ লগত যোগাযোগ কৰি আপোনালোকে ঘৰত বহিয়ে ডিয়ামোৰ কাপোৰ ল'ব সুবিধা পাব। আৰু এতিয়া আপোনালোকক আজি যিখিনি কালেকশ্যন দেখাম মই তাৰ বিষয়ে জনাব বিচাৰিছোঁ। মই আজি বিশেষকৈ আপোনালোকক মাছৰাইজ কটন মেখেলা চাদৰ দেখাম, এছ টি কটন মেখেলা চাদৰ দেখাম, ডাইটনুনি মেখেলা চাদৰ দেখাম আৰু লগতে আপোনালোকে পিয়ৰ পাটৰ কাপোৰ দেখা পাব। আজি পিয়ৰ পাটৰ কালেকশ্যন দেখাম আৰু লগত দেখাম আপোনালোকক নুনি কটন। গতিকে আপোনালোকে খুব ভাল পাব আৰু ভাল পাই আপোনালোকে স্ক্ৰীনশ্বটটো কিন্তু সোনকালে লৈ ৰাখিব। তাৰপাছত এতিয়া আমাৰ কোনে কোনে কমেণ্ট কৰিছে চাই লওঁ। আমাৰ বাইদেউবিলাক কোন কোন লাইভটোত আহি গৈছে, নিকুমণি বৰুৱা হাই বা লিখিছে, হাই নিকুমণি, বৰচা ডেকাই লিখিছে গুড ইভিনিং, গুড ইভিনিং, জোনালী ৰাভাই লিখিছে হাই, ধৰিত্ৰী পিয়ৰ পাট দেখাব দিছে, নিশ্চয় ধৰিত্ৰী দেখাম, কি কালাৰ চাব বিচাৰিছে জনাব, কৰিণা বৰুৱে লিখিছে হাই বা কি খবৰ, মোৰ খবৰ ভালে, তোমাৰ ভালনে, আৰু চয়নিকা বৰুৱে লিখিছে হাই, তাৰপিছত গুড ইভিনিং দিছে পাপু, গুড ইভিনিং, পল্লৱী নেওকে লিখিছে হাই বা ন, ৰিম্পী সকলোকে ধন্যবাদ, নিবেদিতাই দিছে মিমি, চুমি, হিমাদ্ৰী, বিনীতা, গৌৰী শইকীয়া সকলোৱে লাইভ চাই আছে, থেংক ইউ লাইভ চোৱাৰ বাবে, কমেণ্ট কৰাৰ বাবে, আৰু গৌৰী শইকীয়া লিখিছে আপোনাক ধুনীয়া দেখাইছে, ধন্যবাদ, এলিজা ৰাভাই দিছে গুড ইভিনিং, গুড ইভিনিং, ইন্দ্ৰাণী দিছে হাই বা হাই ইন্দ্ৰাণী, ৰমেনা তছলিম সকলোকে ৱেলকাম, চয়নিকা, ৰূপালী, মণিকা ৰয়, দীপামণি, দয়ামণি, জানমণি, চিমি লাহন, দীপ্তি, তাৰপিছত জোনালী বৰা সকলোকে ৱেলকাম জনাইছোঁ, দীপা, তাহমিনা, দেৱজিত, হা সকলোকে ৱেলকাম। আৰু এতিয়া বেছি পলম নকৰোঁ, আজিৰ কালেকশ্যনখিনি মানে দেখাওঁ। গতিকে আপোনালোকে যদি আৰু কিবা কালেকশ্যন চাব বিচাৰে মই দেখাৰ মাজতে, তেতিয়াহ'লে আপোনালোকে প্লিজ এটা এটা কমেণ্ট কৰি জনাব। আৰু মই এতিয়া আপোনালোকৰ ওচৰত দেখাব আৰম্ভ কৰিছোঁ এনেকুৱা ডিজাইনৰ কাপোৰ দিবাচোন। আৰু প্ৰথমতে মই এ চি কটনৰ দি আৰম্ভ কৰোঁ, কাৰণ এ চি কটন কাপোৰ যিমান দেখালেও আপোনালোকে গোটেইখিনি কাপোৰ লৈ লয়, কাৰণ এ চি কটনৰ ডিমাণ্ডটো এইকেইদিন বেছি আছে, সকলোৱে এ চি কটন কাপোৰ পিন্ধিব ভাল পায়। সেইকাৰণে মই এ চি কটনৰ মেখেলা চাদৰ দিয়ে দেখাব আৰম্ভ কৰিছোঁ। এইযোৰ হৈছে এ চি কটনৰ মেখেলা চাদৰ, নুনিপাত আৰু মাছৰাইজ সূতা দি বোৱা, আৰু এইটো অলপ ডিজাইনটো বেলেগ কৰা হৈছে, আচল কণ্ট্ৰাষ্ট, যেনেকৈ মিক্স পাটৰ যোৰাবিলাকত আপোনালোকে আচলটো কণ্ট্ৰাষ্ট দেখে, ঠিক তেনেদৰে আচলৰ কালাৰ বেলেগ দিয়া হৈছে, কাপোৰযোৰৰ কালাৰটো বেলেগ। এয়া চাওক, এইটো আচল কণ্ট্ৰাষ্ট, এটা মিক্স পাটৰ যোৰাৰ ডিজাইনৰ এ চি কটন এখন চাদৰ, আৰু লগত থাকিব ইয়াৰ মেখেলাৰ ব্লাউজ পিচ। চাদৰখন খুব ধুনীয়াকৈ বোৱা হৈছে আৰু একেবাৰে ছফ্ট হ'ব কাপোৰটো পিন্ধিবলৈ। এছ অফ গুড ইভিনিং লিখিছে, গুড ইভিনিং, আৰু নাগালেণ্ডৰ পৰা চাই আছোঁ তোমাৰ লাইভ দিছে মীনাক্ষী কছাৰী, ধন্যবাদ মীনাক্ষী, আৰু সদায় চাই থাকিব বুলি আশা কৰিছোঁ। এছ অফ এইখন চাদৰ হ'ব, খুব ছফ্ট হয়, কাপোৰটো পিন্ধি সকলোৱে ভাল পায়, সেইকাৰণে এ চি কটনটোৱে দেখাইছোঁ। আপুনি পিন্ধা কাপোৰযোৰ ভাল লাগিছে দিছে বৰমা শৰ্মা, থেংক ইউ। মই পিন্ধা কাপোৰৰ দৰে আছে দিয়ক, মই দেখাম, মই পিন্ধা কাপোৰৰ দৰে কালাৰ দি দিয়া ইয়াতে, মই দেখাম দিয়ক। আৰু এয়া আচলটো কণ্ট্ৰাষ্ট, এনেকৈ বুটা থাকিব, আৰু কাপোৰযোৰ আপোনালোকে আমাৰ পৰা 1500 ক্ৰয় কৰিব পাৰিব, 1500 টকাত। গতিকে আপোনালোকে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। এইখন হৈছে মেখেলা, মেখেলাখনতো এনেকৈ তলৰ ভাগটো অৰেঞ্জ কালাৰ বুটা আছে, গ্ৰীণত অৰেঞ্জ কালাৰ। মই প্ৰথম যোৰাটো আপোনালোকক পিন্ধি দেখাই দিছোঁ কেনেকুৱা লাগিব, খুব ধুনীয়া। আৰু এখন কাপোৰযোৰ চিলাব লাগিব, ৰেডি টু ৱেৰ কৰিব লাগিব। আমাৰ যিসকল অসমৰ দৰ্শক বা অসমৰ বাহিৰত আমাৰ দৰ্শকসকল আছে, বহুতে জানে কিন্তু বহুতে নাজানে কাপোৰযোৰ কেনেকৈ পিন্ধে মেখেলা চাদৰযোৰ। গতিকে জনাই দিছোঁ যে মেখেলা চাদৰযোৰ আপোনালোকে ৰেডি টু ৱেৰ কৰিব লাগিব। এয়া চাওক খুব ধুনীয়া, এনেকুৱা হ'ব চাদৰ আৰু এনেকুৱা হ'ব মেখেলা,
গতিকে আপনালকে ভাল লাগিলে স্ক্রিনশট লৈ লব খুব ধুনিয়াকে বুয়া হয় এখন মেখেলা সাইড পটি আৰু ব্লাউজ পিস এটো হৈছে ব্লাউজ পিস ইয়াতে কালারিং ব্লাউজ পিস হ'ব গতিকে এটো জোৰা দেখালো মিক্স পাটৰ ৰিহা জোৰা দেখাবচোন দিছে নিশ্চয় দেখাম আপোনাৰ ভাল লাগিছে দিছে থ্যাংক ইউ এটো প্ৰথম জোৰাটো দেখালো দ্বিতীয় জোৰাটো দেখাই আছো এটো এটা এসি কটনৰ জোৰাই হয় কালাৰ প্ৰাইছটো চ 1200 1200 টকা পাব আপোনালকে এই জোৰাটো ক্ৰয় কৰিব পাৰিব 1200 মোৰ প্ৰথম হয় হয় ধন্যবাদ পলম হলনে দিছে হয় নাই নাই পলম হলনে দুই নম্বৰ কাপোৰ যে দেখাব লৈছোহে এইযোৰ আপোনালকে ল'ব পাৰিব খুব ধুনীয়া 1200 টকাত ক্ৰয় কৰিব পাৰিব গুণা আৰু মিনা কৰা আছে এটো হৈছে এটো আপোনালোকৰ এচি কটনে হয় এয়া চাইড পাৰি আৰু এখন হৈছে চাদৰখন চাদৰখন আহল বহল হ'ব এচক খুব আহল বহল পাতল হালধীয়া তাতে চাইড পটিবিলাকো সৰু সৰু আৰু কাপোৰযোৰ পিন্ধিলে খুব ধুনীয়া লাগিব ধুনীয়াৰ লগতে গৰম নালাগিব আৰামদায়ক হয় কমফৰ্টেবল হয় ছফ্ট হ'ব এইখন হৈছে মেখেলা গতিকে এই যোৰাটো আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব যদি ল'ব বিচাৰে আৰু লগতে এয়া চাইড পাৰি আছে ব্লাউজ পিচ চিম্পুল মিক্স পাট হেভি যোৰা দেখাবচোন দিছে হয় নিশ্চয় দেখাম বহুত ধুনীয়া লাগিছে গ্ৰীণ কালাৰটো দিছে থেংক ইউ বেবী পিংক এচি কটন চাব বিচাৰিছে হয় এইটো এটা আছে এচি কটনৰ বোৱা যোৰা এইটো 1200 1200 টকাত লাভ কৰিব এইটো কাঢ়া অৰেঞ্জ কালাৰ অৰেঞ্জ কালাৰ এনেকৈ মিনা কৰা হৈছে চাওক এখন হৈছে চাদৰ তাৰপিছত এখন হৈছে ইয়াৰে মেখেলা আৰু ব্লাউজ পিচ চাইড পটি আছে এখন হৈছে মেখেলা আৰু ব্লাউজ পিচ চাইড পটি কালাৰটো চাই লওক আপোনালোকে আৰু কিবা যদি অসুবিধা হয় আপোনালোকে স্ক্ৰীনশ্বটটো লওঁতে মোক জনাই দিব চাওক চাওক মেখেলা আৰু চাইড পটি ব্লাউজ পিচ চিম্পুল কালাৰ কিন্তু খুবেই ধুনীয়া হয় লাইট কালাৰ হয় যদি ভাল লাগে আপোনালোকে এই যোৰাটো নিজৰ ঠিকনা দি আপোনালোকে অনলাইন পে'মেণ্ট কৰি ল'ব পাৰিব নাইবা আমাৰ শাখাৰ লগত যোগাযোগ কৰি কেছ অন ডেলিভাৰী ল'ব পাৰিব এতিয়া মই পিন্ধাৰ দৰে খুব কমেণ্ট কৰি আছে মই পিন্ধাৰ দৰে কাপোৰ এইযোৰ মই প্ৰায়ে পিন্ধি থাকোঁ আৰু খুব ভাল লাগে পিন্ধি আচলতে কাপোৰবিলাক আমি দামৰ লগত নহয় দামৰ বেছি দামী কাপোৰ যে পিন্ধিব লাগিব সেইটো নহয় যিযোৰ মেখেলা চাদৰ পিন্ধিলে আমি নিজে আৰাম ফিল মানে আৰাম অনুভৱ কৰোঁ কমফৰ্টেবল অনুভৱ কৰোঁ সেই কাপোৰযোৰে আমি যিহেতু পিন্ধি ভাল পাওঁ গতিকে ময়ো তেনেকুৱা মই আচলতে বেছি দামী কাপোৰ বা বেছি হেভি কাপোৰ পিন্ধি মানে সকলো ঠাইতে ভাল নাপাওঁ আৰু এই কাপোৰযোৰ মই খুব ভাল পাওঁ পিন্ধি আৰু বিশেষকৈ আপোনালোকে লাইভত দেখি থাকে বহুত কাপোৰৰ ভিতৰত মই এই কাপোৰযোৰ বেছিকৈ পিন্ধোঁ কাৰণ এই কাপোৰযোৰ বহুত ধুনীয়া হয় আৰামদায়ক হয় ধুনীয়াটো আপোনালোকে দেখিছে ভাল দেখিছেনে বেয়া দেখিছে গম নাপাওঁ কিন্তু নিজে যথেষ্ট আৰাম পাওঁ আৰু কাপোৰযোৰ ধোৱাৰ পাছত প্ৰেছ মাৰিব নালাগে ধুনীয়াকৈ আকৌ পিন্ধিব পাৰি কুচমুচ খাই নাযায় গতিকে একো প্ৰব্লেম নাথাকে এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব তেনেকুৱা ডিজাইনৰ কাপোৰ মই দেখাম এয়া চাওক চেম ডিজাইনতো আছে আপোনালোকে ল'ব পাৰিব এইযোৰ হৈছে নুনি পাটত ষ্টেপুল কটন বোৱা গতিকে বেছি গধুৰো নহয় খোজচোজ কাঢ়িবলৈও ধুনীয়া বেছি হেভি হ'লে অলপ খোজকাঢ়িবলৈ অসুবিধা লাগি লাগি ধৰে আমাৰ মহিলাসকলৰ সেইটো অসুবিধা হয় মেখেলা চাদৰ পিন্ধিলে বেছি গধুৰ হ'লেও বেছি দীঘল হ'লেও অসুবিধা পাওঁ কিন্তু এইযোৰ বেছি দীঘলো নহয় বেছি আহল বহলো নহয় ধুনীয়াকৈ পিন্ধিব পাৰি শকত হ'লেও পাৰিব আৰু এইটো গ্ৰীণ কালাৰত আছে ছুপাৰ ষ্টেপুল কটন নুনি পাট সূতা এক বাণী আৰু দিশটো নুনি আৰু বাণীটো হৈছে ষ্টেপুল কটন আৰু এইটো হৈছে গ্ৰীণ কালাৰ যোৰা মাষ্টাৰাইজ কটন কাপোৰ দেখাবচোন লিখিছে নিশ্চয় দেখাম ৰিহা যোৰাও দেখাম দিয়ক এইখন চাদৰ প্ৰাইচ 1000 1000 টকাত লাভ কৰিব মই পিন্ধাযোৰৰ সৈতে চেম ডিজাইনৰ বা বেলেগ বেলেগ কালাৰত 1000ত আপোনালোকে লাভ কৰিব 1000 টকাত খুব ধুনীয়াকৈ বোৱা হয় চিম্পল ডিজাইন আৰু মানে পিন্ধিলে খুব আৰাম পাব আপোনালোকে এইটো 1000ত এইটো গ্ৰীণ কালাৰত আছে তাৰপিছত এইখন হৈছে ইয়াৰে মেখেলা মেখেলা এই আহল বহলেই হ'ব আৰু ব্লাউজ পিচটো গ্ৰীণ কালাৰ হ'ব দিছ ছুপাৰ ষ্টেপুল কটন গতিকে ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব এটা যোৰা যদি আপোনালোকৰ ঠিকনাত লয় 1000 আৰু যদি আপোনালোকে বিক্ৰীৰ কাৰণে যদি আপোনালোকে বেছিকৈ ল'ব বিচাৰে 10 পিচ বা 5 পিচ তেতিয়াহ'লে আপোনালোকে প্ৰাইচটো অলপ কম হ'ব হ'লচেল প্ৰাইচ হ'ব কিন্তু আপোনালোকে শ্বিপিং চাৰ্জটো নিজৰ ফালৰ পৰা দিব লাগিব নেক্সট দেখাই আছোঁ অৰেঞ্জ কালাৰ আছে স্কাই ব্লু আছে এইটো এটা আছে এইটো নগাঁৱত পামনে দিছে হয় নগাঁৱত পাব হোৱাটছআপ কৰিছোঁ ৰিহাযোৰৰ বাবে দিছে বুকিং পাৰিলে দেখাব অঁ নিশ্চয় দেখাম দিয়ক হোৱাটছআপত কল কৰিছিল ন এইটো এটা আছে 1000 এইটো এটা কালাৰ আছে এইটো খুব ধুনীয়া হয় অলপ কাঢ়া হ'ব মেখেলাটো অঁ কণ্ট্ৰাষ্ট আছে মেখেলাখন এনেকৈ বোৱা হৈছে মেখেলাখন এনেকৈ কণ্ট্ৰাষ্ট যোৰা এইটো চাওক দুটা কালাৰ দি বোৱা হৈছে আৰু এইযোৰ কণ্ট্ৰাষ্টত আৰু এইখন মেখেলা হ'ব ব্লাউজ পিচ হ'ব এইযোৰো আপোনালোকে লাভ কৰিব
1000 অর্থাৎ 1000 টাকা লাভ করিব মিক্স পাট চাব বিচাৰি আছে নিশ্চয় দেখাম দিও আৰু এটা আছে জুড়া এটো এটা এটো জুড়া আপোনালোকে 1000 টাকাত লাভ করিব এয়া সাদৰখন এনেকুৱা থাকিব আৰু ইয়াৰ লগত থাকিব মেখেলা ব্লাউজ পিস সাইড পটি পটিটো সিম্পল থাকিব এখন আছে মেখেলা এছ গতিকে ডেইলি যিসকল মানে মহিলাই মেখেলা চাদৰ পিন্ধে ভাল পাব লব বিচাৰিলে কন্টেক্ট কৰিব আমাৰ লগত আৰু কাপোৰযোৰৰ সাইড পটি কেটা দেখাই দিওঁ মই এয়া সাইড পটি সিম্পল আৰু এইটো হৈছে ব্লাউজ পিস মাস্টাৰাইজ কটন চাব বিচাৰিছিল মাস্টাৰাইজ কটন দেখাই আছো এইটো এটা কালাৰত আছে মাস্টাৰাইজ কটন 1900 1900 টকাত লাভ কৰিব মাস্টাৰাইজ কটন চাওকচোন কালাৰটো খুব ধুনীয়া মঙলদৈ গলে আপোনাৰ পৰা কাপোৰ লৈ দিছে ধন্যবাদ জিনামণি পাঠক বৰা ধন্যবাদ ভাল লাগে আপোনাৰ কাপোৰ লিখিছে ধন্যবাদ আজি মঙলদৈত আপোনাৰ কি দিলে আপোনাৰ দোকানত গৈছিলোঁ মিচিং গেৰ নাপালোঁ মিচিং ডিজাইনৰ মেখেলা চাদৰ শেষ হৈছে গতিকে দুদিনমান পাছত হ'ব যিহেতু বেছিকৈ বনাই পেলাই ষ্টক কৰিলেহে মানে হয় নহ'লে কি আছে হোৱাটছএপ কৰিছিলোঁ ৰেছপঞ্চ ভাল নহয় দিছে হয় হোৱাটছএপত মেছেজ কৰিলে ৰিপ্লাই নাপালে আপোনালোকে কল কৰিব কাৰণ বহুতখিনি মেছেজ আহে সেইকাৰণে ৰিপ্লাইটো দিওঁতে পলম হয় এয়া চাওক ধুনীয়া কালেকশ্যন আপোনাৰ কাপোৰবোৰ দিছে ধন্যবাদ এইখন চাদৰ পিয়ৰ মাষ্টাৰাইজ কটন একেবাৰে ছফ্ট হ'ব কাপোৰটো লগত থাকিব মেখেলা এইখন আছে মেখেলা এখন মেখেলা আৰু ব্লাউজ পিচ চাইড পটি আছে এখন মেখেলা থাকিব আৰু ব্লাউজ পিচ আৰু চাইড পটিটো চিম্পল থাকিব গতিকে এই কালাৰটো যথেষ্ট ধুনীয়া আৰু এই কালাৰটোতো আপোনালোকে লাভ কৰিব 1900 মাষ্টাৰাইজ আৰু এটা আছে যোৰা এইটো অলপ লাইট কালাৰ এইটো চাওক এইযোৰ পিয়ৰ মাষ্টাৰাইজ কটন এইযোৰ 1900 টকাত লাভ কৰিব যদি এটা যোৰা আপোনালোকে ল'ব বিচাৰে 1900 এয়া চাওক এখন চাদৰ আৰু এইটো চাদৰখনৰ আচল এনেকুৱা থাকিব একেবাৰে চিম্পল হ'ব কালাৰটো মানে পাতল ৰং আৰু ডিজাইনো চিম্পল হ'ব গৰমৰ দিনত পিন্ধিবলৈ খুব ধুনীয়া আৰু ঠাণ্ডা দিনতো সকলোৱে পিন্ধিব পাৰে এইখন চাওক মেখেলা এখন মেখেলা চাইড পটি আৰু ব্লাউজ পিচ চিম্পল ৰিহা ছেট পাম নে নিউ ডিজাইন দিছে হয় ৰিহা ছেট আছে সকলোৱে বিচাৰি আছে মই ৰিহা ছেট দেখাম দিয়ক ৰ'ব মাষ্টাৰাইজ কাপোৰ কেইযোৰ দেখাই ৰিহা ছেট দেখাম এইটো এটা আছে য়েল্ল' কালাৰ ভাল ভাল কালাৰ ৰিহা ছেট কেইটামান ওলাই দিয়া আচল কণ্ট্ৰাষ্ট আৰু আচল কণ্ট্ৰাষ্ট নথকা এক কালাৰৰ আৰু এইটো এটা আছে এইটো হালধীয়া পাতল মানে কাঢ়ে হালধীয়া নীলা আৰু সোণালী ৰঙৰ গুণাৰ কাম কৰা আছে এইযোৰো খুব ধুনীয়া পিয়ৰ মাষ্টাৰাইজ কটন আৰু এই কাপোৰযোৰ আপোনালোকে লাভ কৰিব 1900 টকাত 791 দৰ্শক হৈছে পাৰিলে আপোনালোকে সকলোৱে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায় আৰু এইখন হৈছে ইয়াৰে এইটো হৈছে ইয়াৰে ব্লাউজ পিচ আৰু এইখন হৈছে ইয়াৰে মেখেলা মেখেলাখনো খুব ধুনীয়া হয় এইটো বৰপেটাত ক'ৰ পৰা ল'ব পাম দিছে বৰপেটা সৰভোগত আছে বৰপেটা সৰ্থেবাৰী আৰু বৰপেটা ৰোডত আছে তিনিটা ঠাইত আছে বৰপেটাত আপোনালোকে ল'ব পাৰিব তাৰ উপৰি অনলাইন পে'মেণ্ট কৰি আপোনালোকে ঘৰৰ ঠিকনাটো ল'ব পাৰিব এইটো এটা আছে ব্লেক কালাৰ মাষ্টাৰাইজ স্কাই ব্লু আৰু গ'ল্ডেন কালাৰ বুটাৰ কাম কৰা খুব আৰামদায়ক হয় মাষ্টাৰাইজ কটন কাপোৰবিলাক অনুষ্ঠানটো কাপোৰ ৰৈ থাকোঁ কৈছে সুৰভি কৈছে আপোনাৰ অনুষ্ঠানটোৰ কাৰণে ৰৈ থকা হয় নাচাই নোৱাৰোঁ আমগুৰি শাখাটোৰ ফোন নম্বৰ দিব নেকি দিছে হয় বাইদেউ ধন্যবাদ সকলোৱে ৰৈ থাকে কাৰণে মই যিমান অসুবিধা হ'লেও লাইভটো কৰিবলৈ আহোঁ আপোনালোকৰ লগত সন্ধিয়া সময়খিনি বিৰাট ভাল লাগে সকলোৱে কমেণ্ট কৰে ভাল লাগে যে এনেকুৱা লাগে সকলোকে একেলগে পাইছোঁ ওচৰত পাইছোঁ এনেকুৱা লাগে আৰু এয়া চাওক এইটো ব্লাউজ পিচ চাইড পটি আৰু এইখন হৈছে মেখেলা মেখেলাখনো খুব ধুনীয়াকৈ বুটা বছা আছে গুণা আৰু স্কাই ব্লু কালাৰ গ'ল্ডেন আৰু স্কাই ব্লু কালাৰ সূতা আৰু গুণাৰ কাম কৰা খুব ধুনীয়া হয় কাপোৰযোৰ কমফৰ্টেবল হ'ব যদি ভাল লাগে আপোনালোকে এইটো যোৰা স্ক্ৰীনশ্বট লৈ থৈ দিব গুড ইভিনিং বালিছে গুড ইভিনিং থেংক ইউ ভাল লাগিছে বুলি জনোৱাৰ বাবে এইকেইটা মিক্স পাটৰ কাপোৰকেইটা দেখাওঁ এতিয়া মই এখন দেখাব বিচাৰিছোঁ বহুতে আমাক কৈ আছিল যে এনেকুৱা মাফলা লাগে বুলি ঊলৰ মাফলা বোৱা হয় মিচিং মহিলাই বোৱা খুব ধুনীয়া হয় আৰু এনেকুৱা আপোনালোকে মাফলা যদি ল'ব বিচাৰে ঠাণ্ডা দিন আহিছে আৰু গতিকে খুব ভাল পাব বহুতে কোৱাৰ কাৰণে আমি এনেকুৱা ডাঙৰ ডাঙৰকৈ বোৱা হৈছিল আচলতে এনেকৈ আপোনালোকক এনেকুৱা এখন আনি দিয়াচোন তাতে আছে এয়া চাওকচোন এনেকৈ আপোনালোকে যদি ল'ব বিচাৰে দীঘল হ'ব চুটিও থাকিব দীঘলো হ'ব এনেকুৱা আপোনালোকে এখনত 500 টকাত ক্ৰয় কৰিব পাৰিব শ্বিপিং চাৰ্জটো 100 টকা পৰে এটা কুৰিয়াৰ চাৰ্জ কৰিলে সেইটো আপোনালোকে দিব নালাগে আমাৰ ফালৰ পৰা পাব 500 আপোনালোকে এনেকুৱা এখন মাফলা ল'ব পাৰিব ঊলৰ
খুব ধুনিয়া লাগে, মই ভাল পাওঁ এইখনৰ প্ৰতি, খুব এনেকৈ ল'ব পাৰিব। মানে ঠাণ্ডা দিন আহিছে গতিকে এনেকুৱা এখন যদি ল'ব বিচাৰে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব। মই দেখাইছোঁ ইয়াৰে এনেদৰে বোৱা হৈছে, মই দেখাই দিছোঁ এনেকৈ থাকিব। যদি তিনিখন লাগে তেতিয়াহ'লে আপোনালোকে নিজে এনেকৈ কাটি পেলাইও ল'ব পাৰিব। এই চাওকচোন এনেকৈ বোৱা হৈছে, এনেকৈ তিনিখনৰ চাইজত বোৱা হৈছে। যদি এনেকৈ তিনিখন থাকিব, তিনিখনকৈ যদি লয় আপোনালোকে তিনিখনো ল'ব পাৰিব। চাওক তিনিখন ল'ব পাৰিব নিজৰ ঠিকনা দি। আপোনালোকে এনেকৈ কাটি দিয়া হৈছে, এনেকুৱা এখন কাপোৰত তিনিখন ওলাব। গতিকে ষ্টলো ল'ব পাৰিব এনেকুৱা ষ্টল লাগিলে। তাৰপিছত এইখন আপোনালোকে ল'ব পাৰিব মাফলা হিচাপে, গতিকে এনেকুৱা ল'ব বিচাৰিলে আপোনালোকে ল'ব পাৰিব, খুব ধুনীয়া হয়। 500 এখন যদি লয় 500, আৰু যদি আপোনালোকে 10খন বা 5খন তেনেকৈ বেছিকৈ লয় তেতিয়াহ'লে শ্বিপিং চাৰ্জটো আপোনালোকৰ ফালৰ পৰা দিলে আৰু 100 কম হৈ যাব। এয়া চাওক মই এখন দেখাই দিলোঁ, বহুতে বিচাৰি আছিল। এইটো এটা দেখাইছোঁ, এইটো হৈছে মিক্স পাটৰ যোৰা, হেণ্ডমেড মিক্স পাটৰ যোৰা। আৰু এইটো যোৰাটো সৰু সৰু বুটা আছে। যিসকলে চিম্পল ডিজাইনৰ মিক্স পাটৰ যোৰা বিচাৰে তেখেতসকলৰ কাৰণে খুব ধুনীয়া হ'ব। কালাৰ ডুৱেল কালাৰ, দুটা কালাৰত বোৱা, তাকো আচল কণ্ট্ৰাষ্ট। এয়া হৈছে চাইড পাৰি, চাইড পাৰি এনেকুৱা হ'ব কালাৰটো। আৰু এয়া হৈছে ইয়াৰে আচলটো, চিলভাৰ গুণাৰ কাম কৰা আছে। প্ৰাইচ হৈছে 1500, 1500 লাভ কৰিব। স্কাই ব্লু আৰু মেহেন্দি দুটা কালাৰত বোৱা হয়, ধুনীয়া লাগিছে। তিতাবৰ ব্ৰাঞ্চ কোনখিনিত আছে দিছে, তিতাবৰত আছে, তিতাবৰত আছে ব্ৰাঞ্চ, আৰু টিয়কতো আছে, যোৰহাটতো আছে। শিৱসাগৰ ব্ৰাঞ্চৰ নাম্বাৰটো হয়, সকলোৰে মোবাইল নাম্বাৰটো আপোনালোকে আমাৰ হোৱাটছএপত মেছেজ কৰিব, তেতিয়া দিয়া হ'ব। আৰু এ চাওক খুব ধুনীয়া এইখন চাদৰ, এনেকৈ বুটা বচা থাকিব গোটেই গাত, তাৰপিছত ইয়াৰ লগত মেখেলা থাকিব, এইখন হ'ব মেখেলা, এনেকুৱা দুটা কালাৰৰ হয় কাপোৰযোৰ, খুব ধুনীয়া লাগিব। ডুৱেল কালাৰ চাওকচোন এনেকুৱা হ'ব কাপোৰযোৰ কালাৰটো। আৰু এইযোৰ কাপোৰ স্ক্ৰীণশ্বট লৈ ল'ব, মিক্স পাট হেণ্ডমেড, পাট আৰু পলিষ্টাৰ মিক্স থাকিব। ব্লাউজ পিচটো এনেকুৱা কালাৰ, লাইট কালাৰ থাকিব, বিউটিফুল দিছে, থেংক ইউ। লাইট কালাৰ থাকিব ব্লাউজ পিচটো, চাইড প্ৰতি যিটো কালাৰ থাকিব সেইটো কালাৰতে ব্লাউজ পিচ থাকিব। বঙাইগাঁও ক'ত পাম দিছে, বঙাইগাঁওটো পাব, আমাৰ ব্ৰাঞ্চ ক'ত ক'ত আছে মই আপোনালোকক জনাই দিম, কাপোৰো দেখাই থাকিম আৰু প্ৰত্যেক দিনে জনাই। আপোনালোকে সকলো ঠাইতে পাব, আমাৰ প্ৰায়বিলাক জিলাতে আমাৰ শাখা হৈছে। আপোনালোকে আমাৰ শাখাবিলাকৰ পৰা নিজে চাই ল'ব বিচাৰিলে তেখেতসকলৰ তাত যাব পাৰিব, তেখেতসকলৰ দোকানত, তেখেতসকলৰ ঘৰত গৈ কাপোৰ পচন্দ কৰি ল'ব পাৰিব, দামটো একে দামতে পাব। আৰু এয়া চাওক, এইটো হৈছে গোল্ডেন গুণাৰ কাম কৰা, খুব ধুনীয়া। আৰু এয়া হৈছে চাইড পটি, চাইড পটি আছে, খুব ধুনীয়া হয়। আৰু এইটো আচলটো হ'ব, লগত থাকিব মেখেলা, এখন হৈছে মেখেলা, মেখেলাখন আহল বহল হ'ব আৰু মেখেলাখনৰ তলত ধুনীয়াকৈ ডিজাইন কৰা থাকিব, এনেকৈ মেখেলাখনৰ তলত ডিজাইন থাকিব। আৰু ব্লাউজ পিচটো হ'ব অৰেঞ্জ কালাৰ, মাফলা আৰু বেলেগ কালাৰ হ'ব নেকি, যে মাফলা এইটো কালাৰতে হ'ব আৰু এনেকুৱা ইয়াৰ মাজত য়েল্ল' কালাৰ থকা থাকিব। এয়া চাওক এইটো ব্লাউজটো অৰেঞ্জ কালাৰ থাকিব, কাপোৰযোৰ পিচ কালাৰ আৰু আচলটো হ'ব অৰেঞ্জ। এইযোৰ আপোনালোকে লাভ কৰিব 1500, 1500। এইটো আছে মেৰুণ কালাৰ, স্কাই ব্লু কালাৰ, চাইড পটি আৰু আচল কণ্ট্ৰাষ্ট। খুব ধুনীয়া। আৰু এইটো হৈছে চাইড পাৰি আচল আৰু যথেষ্ট ধুনীয়া। এয়া চাওক চিলভাৰ গুণাৰ কাম কৰা আছে। আৰু এইযোৰ কাপোৰো ল'ব পাৰিব আপোনালোকে আমাৰ পৰা মাত্ৰ দিছোঁ মেখেলাখন। আৰু এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 1500, 1500, খুব ধুনীয়া। এইখন চাওকচোন মেখেলা, চাওক মেখেলাখন এইখন হ'ব, আহল বহল হ'ব আৰু ব্লাউজ পিচটো হ'ব এইটো স্কাই ব্লু কালাৰ ব্লাউজ পিচ। মৰাণত ক'ত আছে দিছে, মৰাণতো আছে, ক'ত আছে বুলি ক'লে অলপ অসুবিধা ক'বলৈ যিহেতু শাখা বহুতকেইটা হৈ গৈছে, সঠিক এড্ৰেছটো মানে মনত ৰখাটো অসম্ভৱ। সেইকাৰণে আপোনালোকক আমি ফোন নাম্বাৰ দি দিম, আপোনালোকৰ যিটো অঞ্চলত বাস কৰে ফোন নাম্বাৰটো লৈ আপোনালোকে কল কৰি আপোনালোকে এড্ৰেছটো লৈ ল'ব পাৰিব। নুনিপাট চাওঁ দিছে, নুনিপাট দেখাম দিয়ক ৰ'ব। এইটো এটা আছে পিচ কালাৰে, পিংক কালাৰ আচল কণ্ট্ৰাষ্ট। এইটো মিক্স পাটৰ যোৰাই হয়, সৰু সৰু বুটা থকা। আৰু এইযোৰো আপোনালোকে লাভ কৰিব 1500, এয়া চাইড পাৰি। আৰু এয়া চাওক নেক্সট ইয়াৰ মেখেলা আছে, এইখন মেখেলা,
এখন মেখেলা থাকিব কালার কিন্তু খুব ধুনিয়া হয় আর ব্লাউজ পিসটো কন্ট্রাস্ট এটো আজিকালি ব্লাউজ পিস কন্ট্রাস্টটো বহুত বেশি চলি আছে সেখানে আসল কন্ট্রাস্টটো দেখাইছো নেক্সট দেখাই আছো এটা জোড়া এটো খুব ধুনিয়া এটো লব পাৰিব আপোনালোকে এসাও এখন সাদর পাট কাপড় পাইনে দিছে হয় পাট কাপড় পাব আর এটো মেহেন্দি কালার আসল এটো খুব ধুনিয়া মিনা করা আছে আর এই কাপড় জোড়া আপোনালোকে লাভ করিব 1500 1500 টাকা লগতে ইয়ার মেখেলা আছে ব্লাউজ পিস আছে সাইড পুটি আছে ইয়ার পাছত মই ডাইট নুনি কালেকশন দেখাম হলো নতুন ডিজাইনের এ সব মেখেলা আর মেহেন্দি কালার ব্লাউজ পিসটো হবো ব্লাউজ পিসটো এনেকে মেহেন্দি কালারে থাকিব 1500 লাভ করিব কাপড়জোর নিদিলে পেমেন্ট রিটার্ন করে দিছো জ্যোৎস্না দাস ঠিক আছে কাপড় কিবা প্রবলেম পালে আপনাদের আমার হোয়াটসঅ্যাপ নাম্বার যে দিয়ে আছে 8822847468 নাম্বার আপনাদের স্ক্রিনশট মানে কি কল করব মেসেজ করব কারবার যদি কাপড় পাওতে পলম হয়েছে বা কারবার যদি পেমেন্ট করার পাছত আমি মেসেজটা চুয়া হওয়া নাই তাহলে কিবা অসুবিধা থাকলে আপনাদের আমার যে নাম্বার বুকিং নাম্বার সেইটে কল করে আপনার কথাখিনি জানাব এসব এটো গ্রিন কালার মেহেন্দি গ্রিন আর এটো আসলটো খুব ধুনিয়া হয় পেরট গ্রিন কালার আসল আর এই কাপড়জোর আপনাদের লব পাইব 1500 টাকাত আর এখন আছে ইয়ারে মেখেলা এই কালারটো কিন্তু আনকমন হয় জেতুকা পাটৰ দৰে কালারটো খুব ধুনিয়া লাগিব পিন্ধিলে আর ইয়ার লগত থাকিব এটো হৈছে ব্লাউজ পিসটো অলপ পেরট গ্রিন কালার এটো সব বহুত ধুনিয়া লাগিছে কাপড়বোৰ লিখছে অশেষ ধন্যবাদ আপোনালোকৰ কমেন্ট বিলাকো বিৰাট ভাল লাগিছে পঢ়ি আর নেক্সট আহো আর এটা কালার দেখাও মই মিক্স পাটৰ সৰু ফুলৰ একদিন দেখুৱা নাছিল আজি দেখাই লওঁ আর এটো আছে আকাশী ৰঙৰ লাইট কালার আর ইয়াতে পিঙ্ক কালার হেৰি আছে পিঙ্ক কালার আসল কন্ট্রাস্ট ব্লাউজটো হ'ব পিঙ্ক কালার এসব এটো কিন্তু যথেষ্ট ধুনিয়া সিলভার গুণার কাম করা আছে এসব এখন সাদরখন আর এইটা হচ্ছে সাইড পাড়ি এনেকে লগালে খুব ভাল লাগিব কাপড়জোড়া আর লগতে এইখন হচ্ছে ইয়ারে মেখেলা এসব এখন মেখেলা কালারটা যথেষ্ট ধুনিয়া আর ব্লাউজ পিসটো হ'ব এটো নাইস দিছে থ্যাংক ইউ কম দামি মেখেলা সাদর আছে নে দেখাব দিছে হয় আছে এসব এটো হচ্ছে ব্লাউজ পিস কাপড়জোড়ার সাথে ব্লাউজ পিসের কালার যথেষ্ট ধুনিয়া লাভ করব 1500 নেক্সট আহ রয়্যাল ব্লু কালার আর স্কাই ব্লু কালার আসল এটো আছে 1500 মিক্স পাট হ্যান্ডমেড জোড়া এসব এখন সাদর এটো হচ্ছে আসল আর ইয়ার লগত থাকিব এখন মেখেলা আর আপনাদের জানাব বিচারিছো যে আমার বর্তমান ডিগবয় তিনচুকিয়া জেলার ডিগবয়ত আমার জোনেল অফিস দিয়া হয়েছে জোনেল অফিসের যোগাযোগ করে আপনাদের হোলসেলত মেখেলা চাদর লবলে পারিব তাতে বিভিন্ন ধরনের সকল পাট মুগার পা আদি সকল কালেকশন পাব আর একে মূল্যত পাব গতি আপনাদের আমার জোনেল অফিসবিলাক ভিজিট করব অর্থাৎ যাব বলে আশা করছো তারপর বহুত মহিলায় কাপড় লো ব্যবসায় করে আছে বর্তমান আমি নগাঁওয়ের যে শাখা দিছিল নগাঁও যে আছে আমার জোনেল অফিস দিয়া হয়েছিল নগাঁও টাউনত সেইটোরপা বিরাট ভাল পাইছো সকলে গৈছে কাপড় লৈছে সকলো চাব গৈছে ভাল লাগিছে সকলো সহারি পাইছো গতি কামরূপ ডিস্ট্রিক্ট আমার জোনেল অফিস হয়ে গেছে কামরূপ ডিস্ট্রিক্টর নর্থ গুয়াহাটীত আর আপনাদের যাব পাৰিব জেল রোড যে আমার যোরহাটত আছিল যোরহাট জেল রোডতো আমার জোনেল অফিস হয়ে গেছে গতি জোনেল অফিসের আপনাদের যোগাযোগ করে বেশিকে কাপড় ক্রয় করব বিচারে বা এজোর দুজোর লব বিচারে লব পাৰিব কিন্তু তাতে আপনাদের হোলসেল প্রাইজত লব পাৰিব বাকি শাখাবিলাকতো হোলসেল প্রাইজত পাব কিন্তু সকলো কালেকশন সকলো শাখাতে কেতিয়াবা নাথাকে সেইকাৰণে আপনাদের জোনেল অফিসতো যাব পাৰিব বাকি শাখাত নাপালে আপনাদের জোনেল অফিসের যোগাযোগ করে কাপড়বিলাক ক্রয় করব পাৰিব আর এটো আছে গ্রে কালার রেড কালার আর এটো স্কাই ব্লু কালার মিনা করা এইজোর এজোর খুব ধুনিয়া হয় এইজোরও হয়েছে মিক্স পাটর জোড়াই হয় আর মেখেলাখন সিম্পল ব্লাউজটো কন্ট্রাস্ট এসব মেখেলাখন এনেকুৱা হব আর ইয়ারে ব্লাউজটো হব কন্ট্রাস্ট এটো এটা হয়ে যাব নালাগে আর এতিয়া মই আপনাদের দেখাম ডাইটনুনিটো না ডাইটনুনি কালেকশন দেখাম তারপর আর অল্প হেভি মিক্স পাট চাব বিচারিছিল হেভি মিক্স পাটো দেখাম আমি এইকেইটা মই জোড়া দেখালো এতিয়া মই ডাইটনুনি জোড়া কেইটামান দেখাই হেভি মিক্স পাট দেখাম হেভি মিক্স পাট কেইটামান দি থৈ আর কন্ট্রাস্ট হেভিটো দিলে হল চারিটামান এটো আছে ডাইটনুনি জোড়া এটো ডাইটনুনি জোড়া খুব ধুনিয়া হয় হোয়াইট কালার এ চাওকচোন মাফলা 10 পিস ললে হোলসেল রেটত পাম নে হয় পাব মাফলা 10 পিস লব পাৰিব আপনাদের আপনাদের আমার হোয়াটসঅ্যাপত যোগাযোগ করব 10 পিস ললে পাব এনেকে এখন মানে কাপড়ত তিনি পিসকে থাকে
তেনেকে লব পাৰিব আপোনালোকে 10 পিছো লব পাৰিব আৰু মাফলাটো বিখেকে আপোনালোকে নিজৰ কাটিও সিলাব পাৰে আমি মাফলাটো তেনেকে দহি কৰাই দিছো এক্সট্ৰাকে আৰু এখিনি পিক কৰাই দিছো পিক কৰাই পলে আৰু এনেকে দহি কৰাই দিছো হেতু কাৰণে 500 কে পৰিছে আৰু আপোনালোকে নিজে কাটিং কৰিলে অলপ কমতে হৈ যাব আৰু এসাও এখন খুব ধুনিয়া হয় এই কাপোৰজোৰ এজোৰ হৈছে ডাইগনোনি জোৰা 2500 2500 টকাত লাভ কৰিব ডাইগনোনি এসাও সাদৰখনৰ মাজত এনেকে ডিজাইন থাকিব বগা ৰঙৰ হ'ব গেৰ ডিজাইন আৰু মেখেলাখন হ'ব এখন এসাও এনেকুৱা হ'ব জোৰাটো মেখেলাখন হ'ব এনেকুৱা কিংখা বুটা আছে এজোৰ ডাইগনোনি 2500 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব মেখেলাখনৰ এয়া ডিজাইন কিংখা বুটা আছে আৰু এটো হৈছে ব্লাউজ পিস আৰু এয়া সাইড পাৰি এটো হৈছে ব্লাউজ পিসটো খুব ধুনিয়া ব্লাউজ পিসটো যথেষ্ট ধুনিয়া এসাও কালারিং হ'ব ব্লাউজ পিসটো আৰু ব্লু কালার বুটা দিয়া আছে গটিকে লব বিচাৰে আপোনালোকে স্ক্রিনশট লব 2500 এটো এটো এটা আছে একেবাৰে ধুনিয়া হয় কালারটো 3000 টকা লাভ কৰিব পিয়ৰ ডাইগনুনি এসাওকছন মানে সাইড পটিটো ডাঙৰকে দিয়া হৈছে পিয়ৰ ডাইগনুনি 3000 চাওকচোন কাপোৰ ইমান ধুনীয়া লাগিছে দিছে থেংক ইউ যিহেতু বোৱা কাপোৰ প্ৰত্যেকযোৰ কাপোৰে ভাল লাগে আৰু এয়া চাওক এইটো অলপ এনেকৈ ডিজাইন কৰা আছে এইটো কিংখাপ বুটা দিয়া হৈছে এইটো ডিজাইনটো আৰু চাদৰখনৰ সৰু সৰু বুটা দিয়া হৈছে এইখন ডাঙৰকৈ পাৰিটো দিয়া হৈছে আৰু লগতে এইখন আছে ইয়াৰে মেখেলা মেখেলাখনো এনেকুৱা হ'ব এইটো হ'ব ডিজাইনটো হ'ব এনেকুৱা চাওকচোন এইটো এনেকুৱা হ'ব ডিজাইনটো আৰু যদি আপোনালোকৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব 3000 ডাঙৰ পাৰি দিয়া হৈছে ধুনীয়া লাগিব পিন্ধিলে আরামদায়ক হব দেখিবলৈ ডাইগনুনি পিয়র ডাইগনুনি এয়া সব মেখেলাখন এনেকুৱা থাকিব কিংখাপ বুটা ব্ল্যাক মিনা আর এটো হৈছে ব্লাউজ পিস গতিকে কালারটো হৈছে মসুর রঙের হয় ডাঙৰ পাৰি দি পেলাই বোৱা হৈছে এনেকে আৰু পটি দিয়া নাই পাৰিটো ফিক্স পাৰি অর্থাৎ বুটা বসা হৈছে পাৰিটো ডিজাইনটো এনেকুৱা হব এই কালারটোতে কেইবাটা ডিজাইনতে ডিজাইন বোৱা হৈছে এটো এটা ডিজাইন বোৱা হৈছে এখন চাদৰ এয়া এইটো চাদৰখন এনেকুৱা হ'ব আৰু এইটো হৈছে আচল ব্লু কালাৰ ৰেড কালাৰ মিনা কৰা এজোৰ ডাইগনুনি 3000 পিয়ৰ ডাইগনুনি 3000ত লাভ কৰিব খুব ধুনীয়া লাগিব আৰু এইখন ডাঙৰ ডাঙৰ বুটা দিয়া হৈছে তাৰপাছত এইখন হৈছে মেখেলা ইয়াৰ মেখেলাখন এনেকুৱা হ'ব এইখন হ'ব চাদৰ এখন মেখেলা হ'ব আৰু এইটো ব্লাউজ পিস আৰু সাইড পটি মেখেলাখন এনেকুৱা হ'ব ব্লু কালাৰ ৰেড কালাৰ মিনা কৰা কাপোৰবোৰ ধুনীয়া লাগিছে দিছে থেংক ইউ এই কালাৰটোত বিভিন্ন ডিজাইন বোৱা হৈছে এইটো ৰেড কালাৰ জাপি ডিজাইন দিয়া হৈছে এইটো গোল্ডেন গুণাৰ কাম কৰা আছে ৰেড কালাৰ জাপি এইবিলাক এটা এটা জাপি ডিজাইন দিয়া আছে আৰু এজোৰ ল'ব পাৰিব আপোনালোকে এজোৰ ল'ব পাৰিব আপোনালোকে 3000 টকাত আৰু এইখন আছে ইয়াৰে মেখেলা ৰেড আৰু গোল্ডেন বুটা আছে গতিকে ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব নেক্সট দেখাই আছোঁ আপোনালোকক পিংক কালাৰ এটা যোৰা এনেকৈ পটি দিয়া হোৱা নাই আজিকালি পটি দিয়াটো অলপ চেঞ্জ কৰিছোঁ আমি পটি দিয়াৰ ঠাইত এনেকৈ পটিটো যিহেতু আকৌ চিলাব লাগে সেইকাৰণে পটি নিদি এনেকৈ ডিজাইন কৰি দিয়া হৈছে এচাও বুটা বাচি দিয়া হৈছে পটিৰ নিচিনাকৈ কাষৰিটো আৰু এইটো হৈছে আচল এইটো গোল্ডেন গুণাৰ কাম কৰা আছে এইযোৰ আপোনালোকে পিয়ৰ ডাইগনুনি 3000ত লাভ কৰিব খুব ধুনীয়া হ'ব আচলটো আৰু কাপোৰযোৰ এনেকুৱা থাকিব এখন চাদৰ এখন আছে ইয়াৰে মেখেলা মুগা কালাৰৰ যে গেৰু আছে সেইকেইটা মুগা কালাৰ গেৰু ডিজাইন ডাইগনুনি এসব এখন আছে মেখেলা খুব ধুনীয়া লাগিব এখন মেখেলা থাকিব আৰু এইটো হৈছে ব্লাউজ পিচটো গোটেই গাত বুটা থাকিব এসব কালাৰটো খুব ধুনীয়া লাগিব যদি ভাল লাগে আপোনালোকে এইটো যোৰা ল'ব পাৰিব ব্লাউজ পিচ হেভি 3000 পিয়ৰ ডাইগনুনি এখন চাদৰখন এইটো এটা আছে মুগা কালাৰত বোৱা আছে 2000 টকাত লাভ কৰিব গেৰ ডিজাইন হয় মুগা কালাৰ ডাইগনুনি 2000ত লাভ কৰিব 2000 টকাত এ চাওকচোন এইটো চাদৰখনৰ মাজত এনেকৈ ডিজাইন থাকিব আৰু এইটো হৈছে আচল
আৰু এখন আছে ইয়াৰে মেখেলা এনেকুৱা হ'ব যোৰাটো আৰু এটো 2000 লাভ কৰিব এয়া মেখেলাখন এনেকে মাল্টি কালাৰ বুটা আছে সাইড পটি ব্লু কালাৰ কোলা এজোৰ দেখাব দিছে হয় নিশ্চয় দেখাম দিয়ক আৰু এয়া চাওক গেৰ ডিজাইন ব্লু কালাৰ মাজত বুটা দিয়া আছে আৰু চাদৰখনৰ মুগা হয় আৰু মাল্টি কালাৰ বুটা আছে নেক্সট ইয়াতে ৰঙা বুটা বনোৱা হৈছে মুগাত ৰঙা গেৰ এখন চাদৰ ব্লেকত পামনে দিছে হয় ব্লেক কালাৰ ডাইডনি আছে ব্লেক এটা নিতে ভালছে এটা যোৰা দেখাম দিয়ক ৰব নেক্সট দেখাই আছো এখন হৈছে মেখেলা ৰঙা এসা মুগাত ৰঙা বুটা খুব ধুনীয়া আৰু এয়া সাইড পটি আৰু ব্লাউজ পিস সিম্পল তাৰ পাছত এখন হৈছে চাদৰখন এটো আপোনালোকে লাভ কৰিব 1000 দৰ্শক আহি গৈছে ধন্যবাদ সকলোকে আৰু স্বাগতম জনাইছো সকলোকে নেক্সট আপোনালোকক মই দেখাম ব্লেক কালাৰ এজো দেখাম বাৰু তাৰ আগতে মই এজো আপোনালোকৰ হেভি ডিজাইনৰ মিক্স পাট দেখাও যিহেতু হেভি ডিজাইনৰ মিক্স পাটো চাব বিচাৰিছিল পুৰা কইনাই পিন্ধাৰ দৰে লাগিব পাৰ্টি ৱেৰ হয় এয়া আচলতে ডেইলি পিন্ধিবৰ কাৰণে নহয় বিয়া বাৰু কিবা পিন্ধিব পাৰিব এয়া চাওক এই কালাৰটো খুব ধুনীয়া পিংক আৰু ব্লু কালাৰ বুটাৰ কাম কৰা আছে কাপোৰ দেখাব নেকি বিয়াৰ কাৰণে লাগিছিল হয় বিয়াত পিন্ধিবৰ কাৰণে এনেকুৱা কাপোৰ ল'ব পাৰিব খুব ধুনীয়া হয় আৰু এইযোৰ 3500 টকাত লাভ কৰিব এইটো বুটাবিলাক এইটো মিক্স পাট হেণ্ডমেড চাইড পটি আৰু এইটো যোৰা বহুত ধুনীয়া 3500 লাভ কৰিব এইটো আমি বেডশ্বীট ডিজাইন বুলি কওঁ খুব হেভি হয় ডিজাইনটো আৰু লগতে থাকিব এখন মেখেলা এয়া চাওক এখন মেখেলা আহল বহল থাকিব ব্লাউজ পিচটো কিন্তু চিম্পল হ'ব কাপোৰযোৰ যিহেতু হেভি হয় সেইকাৰণে ব্লাউজ পিচটো চিম্পল এনেকুৱা হ'ব যোৰাটো চাওকচোন এইটো মানে পুৰা কইনা পিন্ধাৰ দৰে লাগিব আৰু আৰু এনেকুৱা হেভি চেটবিলাক পিয়ৰ পাটত আপোনালোকে 12000-10000 এনেকৈ দি ল'ব লাগিব কিন্তু এইটো অলপ মিক্স আছে সেইকাৰণে ইয়াৰে দামটো হৈছে মাত্ৰ 3500 টকা খুব ধুনীয়া কালাৰ আৰু এই কালাৰটো আচলতে পিন্ধিলে ভালেই লাগে সকলোকে নেক্সট দেখাই আছোঁ আৰু এটা কালাৰ এইটো এটা আছে এই কালাৰটো চলে এইটো ডিজাইনটো বেলেগ এইটো মাজত এনেকৈ বুটা থাকিব ব্লু আৰু পিংক কালাৰ বুটা থাকিব আৰু এইটো আচলটো হ'ব আচলটো এনেকুৱা গতিকে এইটো ডিজাইনো আপোনালোকে ল'ব পাৰিব খুব ধুনীয়া হয় চাওকচোন এইটো হৈছে আচল আচলৰ কালাৰটো ইয়াতে বেলেগ হ'ব পেৰগ্ৰিন আৰু চি গ্ৰীণ খুব ধুনীয়া চাওকচোন এখন চাদৰ আৰু গাত লিপিট খাই থাকিব পিন্ধিবলৈও আৰাম পাব এখন চাদৰ এইটো হৈছে ব্লাউজ পিচটো গোটেই গাত বুটা থাকিব ব্লাউজ পিচটো এনেকৈ বুটা থাকিব সৰু সৰু গুণাৰ কাম কৰা ব্লাউজ পিচ থাকিব আৰু ব্লাউজ পিচৰ এইটো হৈছে চাইড পটি এটা থাকিব ব্লাউজ পিচত আৰু এইখন হৈছে মেখেলা মেখেলাখনো খুব ধুনীয়া এইখন হৈছে মেখেলা গতিকে এইটো যোৰাও আপোনালোকে লাভ কৰিব আমাৰ পৰা যথেষ্ট ধুনীয়া যোৰাটো 3500 আৰু এটা আছে যোৰা এইটো এনেকৈ থাকিব এই কালাৰটো বহুত ধুনীয়া লিখিছে অশেষ ধন্যবাদ এইটো চাওকচোন এয়া হৈছে চাইড আচল ব্লু আৰু পিংক গল্ডেন গুণাৰ ওপৰত ব্লু আৰু পিংক কালাৰ মিনা কৰি দিয়া হৈছে আৰু এইযোৰ হেণ্ডমেড মিক্স পাটৰ যোৰা কোৱালিটি বিৰাট ভাল পাব 3500 এই কালাৰটো পিন্ধিব পাৰে আৰু এয়া চাইড পটি তাৰপিছত ইয়াৰে এখন মেখেলা আহল বহল থাকিব মেখেলাখন আৰু ব্লাউজ পিচটো ইয়াৰে চিম্পল হ'ব এটা চাইড পটি থাকিব নেক্সট আহোঁ পিংক কালাৰ বহুত ভাল লাগিছে বা দিছে ধন্যবাদ য়েল্ল' কালাৰটো কিমান প্ৰাইচ আছে য়েল্ল' কালাৰটো 3500 লাভ কৰিব এতিয়া আহোঁ পিংক কালাৰ ৰাণী পিংক কালাৰত গুণাৰ কাম কৰা এইটো চাওক ৰাণী পিংক কালাৰত খুব ধুনীয়াকৈ গুণাৰ কাম কৰি দিয়া হৈছে এয়া চাওক এইযোৰ আপোনালোকে ল'ব পাৰিব এই কালাৰটো আচলতে পিন্ধিলে বহুত ভাল লাগে সকলোকে আৰু চাওকচোন আৰু এইখন হৈছে ইয়াৰে মেখেলা চাওকচোন এখন মেখেলা গতিকে এইটো যোৰা আপোনালোকে ল'ব পাৰিব ৰাণী পিংক কালাৰ আৰু এই কাপোৰযোৰ আপোনালোকে লাভ কৰিব আমাৰ পৰা মাত্ৰ 3500 টকাত খুব হেভি হয় ডিজাইনটো গোটেই গাত বুটা বছা আছে গুণাৰ মিনা কৰা হৈছে আৰু এইটো হৈছে ইয়াৰে আচল আচলটো এনেকৈ থাকিব গতিকে ভাল লাগিলে আপোনালোকে যিটো যোৰা পচন্দ লাগে স্ক্ৰীনশ্বট লৈ আমাৰ লগত হোৱাটছআপ কৰিব পিয়ৰ পাট দিয়া
পিয়র পাটৰ এদিন বিয়া আহি আছে গতিকে পিয়র পাটৰ সকলোৱে বিচাৰি আছে যিখিনি পাৰো মই দেখাম কাৰণ এক ঘণ্টা সময়ত সকলোৰে অনুৰোধৰ কাপোৰবিলাক দেখাব লাগে একেবাৰে কষ্টকৰ কাৰণ কাৰ কালেকশ্যন কোনে বিচাৰে কালেকশ্যনটো দেখাম কোনে বিচৰাটো নেদেখাম সেনেকুৱা লাগে এজনক দেখালে এজনীয়ে বিচৰাটো দেখালে এজনী বিচৰাটো দেখাবলৈ থাকি যায় সেইকাৰণে যিমান পাৰোঁ মই দেখাবলৈ চেষ্টা কৰোঁ এইযোৰ একেবাৰে চিম্পল ডিজাইনৰ হালধীয়া ৰঙৰ পিয়ৰ পাট 8000 8000 লাভ কৰিব একেবাৰে চিম্পল হয় ডিজাইনটো এইযোৰ চাওকচোন এয়া হৈছে ইয়াৰে বুটাবিলাক বুটাটো গুণাৰ কাম কৰা তাতে পিংক আৰু ব্লু কালাৰ মিনা কৰা আছে আৰু সৰু সৰু বুটা আছে 8000 লাভ কৰিব এইটো হালধীয়া ৰঙৰ পিয়ৰ পাটৰ যোৰা আৰু এইখন আছে মেখেলা আৰু লগতে ব্লাউজ পিচ আৰু ছাইড পটি আছে ব্লাউজ পিচটো চিম্পল হ'ব আৰু এয়া হৈছে ছাইড পটি চব এয়া হৈছে ছাইড পটি আৰু ব্লাউজ পিচ খুব ধুনীয়া লাগিব যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট ল'ব চাওক এনেকুৱা চিম্পল যোৰা পিয়ৰ পাট মেখেলা চাদৰ দেখাবচোন দিছে বোৱা মেখেলা চাদৰ হয় বোৱা মেখেলা চাদৰে দেখাইছোঁ গোটেইবিলাক বোৱাই হয় আৰু মেচিন মেড কাপোৰ নেদেখাওঁ আমি বেছিকৈ বোৱা মেখেলা চাদৰে দেখুওৱা হয় আৰু এয়া চাওক খুব ধুনীয়া এইটো ল'ব পাৰিব আপোনালোকে 8000 পিয়ৰ পাটৰ যোৰা হালধীয়া আৰু এইটো যোৰাটো বেছিকৈ চলে বেবী পিংক আৰু ৰাণী পিংক আৰু এইকেইটা ৰাণী পিংক কালাৰ ছাইড পাৰি থাকিব কাপোৰযোৰ হৈছে বেবী পিংক বিশেষকৈ এই যোৰাটো আমাৰ লগত এভেইলেবল থাকেই মানে কইনাবিলাকে এই কালাৰটোৱে পচন্দ কৰে আৰু নিজৰ কাৰণে পিন্ধিলেও কইনা নহ'লেও এই কালাৰটোৱে খুব বেছিকৈ লয় ইয়াৰ প্ৰাইচ হৈছে 8600 8600 লাভ কৰিব খুব ধুনীয়া চাবতে এই কালাৰটো দুটা কালাৰ মানে বহুত ধুনীয়া লাগিব মই পিন্ধাযোৰ কি কাপোৰ হয় সুধিছে হয় মই পিন্ধা কাপোৰযোৰ হৈছে ষ্টেপুল কটন 1000 প্ৰাইচ আৰু ইয়াৰে আছে বিভিন্ন কালাৰ আছে মই দেখালোঁ লাইভটোৰ আগতে দেখাইছোঁ যদি আপুনি চোৱা নাই চাই ল'ব এয়া চাওক এনেকুৱা হ'ব ডিজাইনটো বেবী পিংক আৰু ৰাণী পিংক ব্লাউজ পিচটো হ'ব হেভি গোটেই গাত গুণাৰ এনেকৈ কাম কৰা এইটো হৈছে ব্লাউজ পিচ খুব ধুনীয়া লাগে কাপোৰযোৰ যেতিয়া পিন্ধিব যথেষ্ট ধুনীয়া লাগিব এয়া চাওক এনেকুৱা হ'ব আচলটো আৰু এইটো আচলটো এনেকুৱা পিংক কালাৰ 8600 লাভ কৰিব আপোনালোকে এইটো যোৰা এনেকৈ বুটা বচা আছে দুটা কালাৰ প্লিজ প্ৰাইচ দিছে প্ৰাইচটো হৈছে 8600 এয়া চাওক এইখন হৈছে চাদৰখন বুটাবিলাক এনেকুৱা থাকিব আৰু আচলৰ বুটা এইটো নেক্সট আৰু পাতল কালাৰ এটা দেখাম প্ৰাইচটো 8000 এইটো কাঢ়া মচুৰ ৰঙৰ এটা যোৰা পাব যিসকলে অলপ কম ৰঙৰ পিন্ধে তেখেতসকলৰ কাৰণে খুব ধুনীয়া লাগিব আৰু এইটোৰ যোৰা পিন্ধিলে একেবাৰে মিঠা বৰণ মহিলাসকলকো মিলি যায় আৰু এইটো যোৰা খুব ধুনীয়া এইটো আপোনালোকে ল'ব পাৰে 8000 গুণাৰ কাম কৰা আছে এইটো বুটাটো খুব ধুনীয়া পিংক আৰু ব্লু কালাৰ মিনা কৰিলে খুব ভাল লাগে সেইকাৰণে পিংক আৰু ব্লু কালাৰে মিনা কৰা থাকে আৰু এয়া চাওক এইটো চাদৰখন আচল আৰু এইবিলাক বুটা আৰু প্ৰাইচ হৈছে 8000 এনেকুৱা হ'ব কালাৰটো একেবাৰে লাইট কালাৰ হ'ব পিয়ৰ পাট আৰু লগত থাকিব এখন মেখেলা চাওকচোন মেখেলা আৰু ব্লাউজ পিচ আছে এইটো ব্লাউজ পিচটো গোটেই গাত বুটা থাকিব আৰু এটা ছাইড পটি থাকিব এইটো হ'ব এনেকুৱা কালাৰ হ'ব ব্লাউজ পিচ ভাল লাগিছে দিছে ধন্যবাদ মই দিল্লী আহি আছোঁ ট্ৰেইনতে চাই গৈ আছোঁ দিছে থেংক ইউ নিজৰা পৰা সকলোকে ধন্যবাদ জনাইছোঁ যিহেতু বহুত দূৰৰ দূৰৰ পৰা লাইভটো চায় সকলোৱে চায় মহিলাসকলে বোলে লাইভ অনুষ্ঠানটো চাই বিৰাট ভাল পায় আৰু আজিকালি কিছুমান মহিলাই কয় আমাৰ কিছুমান বাইদেউবিলাকে বা কয় আগতে চিৰিয়েল চাইছিলোঁ এতিয়া লাইভটো নাচালে ভালে নালাগে চিৰিয়েল চোৱাৰ দৰে লাইভটো চাওঁ বুলি কয় সেইকাৰণে মই যিমান অসুবিধা হ'লেও লাইভটো আহোঁৱেই আৰু দিনটো দোকানত আহিব নাপাল অহা নহয়ে কিন্তু সন্ধিয়া সময়ত লাইভটো কৰিবলৈ বেমাৰ আজাৰ হ'লেও লাইভটো কৰিবলৈ আহোঁ আৰু সন্ধিয়া বিশেষকৈ আপোনালোকৰ লগত এই এঘণ্টা সময় বিৰাট ভাল লাগে কমেণ্ট চাই চাই লাইভ কৰি থাকিব ভাল পাওঁ যিহেতু আপোনালোকে চাই থাকে লাইভটো আৰু আপোনালোকে ধুনীয়া ধুনীয়াকৈ কমেণ্ট কৰে সহযোগ কৰে আপোনালোকৰ সেইকাৰণে আৰু এইটো ৰেড কালাৰ একেবাৰে চিম্পল হয় এনেকৈ ডিজাইন থাকিব আৰু এয়া হৈছে ছাইড পটি 7200 লাভ কৰিব এইটো ৰেড কালাৰ পিয়ৰ পাটৰ যোৰা আৰু লগত থাকিব এখন মেখেলা দেখিছে এখন মেখেলা ৰঙা ৰঙৰ পিয়ৰ পাট যদি পিন্ধিম বুলি ভাবিছে ৰেড কালাৰ পিয়ৰ পাট পিন্ধিব পাৰে এনেকুৱা চিম্পল হ'ব ডিজাইনটো ব্লাউজ পিচটোৰ হাতত এনেকৈ ডিজাইন থাকিব পুৰা ৰেড কালাৰ 7200 এইটো ডিজাইন চিম্পল হ'ব ডিজাইনটো
নেক্সট স্কাই ব্লু কালাৰ পিয়ৰ পাটৰ যোৰা এটা দেখাওঁ। স্কাই ব্লু পিয়ৰ পাট এইটো চাওক, এনেকৈ ডিজাইন থাকিব। আজিকালি স্কাই ব্লুটো বহুত বেছি চলা দেখা যায়। এয়া চাওক, এইখন হৈছে চাদৰ, এইটো হৈছে আচল, এয়া হৈছে চাইড পাৰি। এইটো চাওকচোন, এনেকৈ লতা ডিজাইন, আৰু এইখিনি একেবাৰে গুণা মিহি মিহিকৈ গুণাৰ কাম কৰা হৈছে। 9,800 টকাত লাভ কৰিব, 9,800। গতিকে 10,000 নহয়, 9,800ত আপোনালোকে এইটো খুব ধুনীয়া হেভি ছেটটো আপোনালোকে ঘৰত বহিয়ে লাভ কৰিব অনলাইন পে'মেণ্ট কৰি, নাইবা আপোনালোকে কেছ অন ডেলিভাৰী বিচাৰিলে নিজৰ ঘৰতো এইটো যোৰা ল'ব পাৰিব। মালিগাঁও ব্ৰাঞ্চত পামনে য়েল্ল' মিক্স পাটযোৰ দিছে? হয়, মালিগাঁও ব্ৰাঞ্চৰ মোবাইল নাম্বাৰটো আমাৰ পৰা লৈ বাইদেউগৰাকী বুকিং কৰিব, পাই যাব দুদিনৰ পাছত। এচক, এইটো অলপ আনকমন হয় যোৰাটো। এইখন হৈছে মেখেলা, আৰু ইয়াৰ ব্লাউজ পিচ আছে, এইটো হৈছে ব্লাউজ পিচ আৰু চাইড পুটি, বৰ ধুনীয়া লাগিছে, দিছে ধন্যবাদ। 9,800 আছিল এইটো। বিভিন্ন কালাৰ পাব, মই যিমানকেইটা পাৰোঁ কালাৰ দেখাইছোঁ, আৰু বেলেগ কালেকশ্যনো যিহেতু দেখাব আছে, অকল পিয়ৰ পাট দেখালেই নহ'ব। সেইটো প্ৰাইচটো 7,800। 7,800ত আৰু এটা কালাৰ দেখা পাইছে, এয়া চাওক, এইখন চাদৰ চিম্পল হয় যোৰাটো, কালাৰটো কিন্তু অলপ আনকমন, 7,800, খুব ধুনীয়া হয়। এয়া বুটাবিলাক চাওক এনেকুৱা, আৰু এইটো হৈছে ইয়াৰে আচল, পিংক কালাৰ দেখাব দিছে, পিংক কালাৰ আছে নেকি চাওকচোন, পিংক কালাৰ এটা লৈ আহা। আৰু এইখন হৈছে মেখেলা, আৰু এইটো হৈছে ব্লাউজ পিচ, ব্লাউজ পিচটো গুণাৰ কাম কৰাই থাকিব, খুব ধুনীয়া ব্লাউজ পিচ। এইটো চাওক, এইটো ব্লাউজ পিচ হেভি হ'ব, আৰু প্ৰাইচ হৈছে 7,800। কালাৰটো কিন্তু খুব ধুনীয়া হয়। এখন হৈছে চাদৰখন, আৰু আপোনালোকে যদি অনলাইন পে'মেণ্ট কৰি লয়, কিবা যদি প্ৰব্লেম হয়, আমাৰ হোৱাটছএপ নাম্বাৰত যোগাযোগ কৰি কাপোৰ পঠাই আকৌ বেলেগ কাপোৰ ল'ব পাৰিব। কিবা যদি বাই চান্স প্ৰব্লেম থাকে, এনেইটো আমি চেক কৰি দিওঁ, আৰু যদি আৰু প্ৰব্লেম থাকে আমাৰ ব্ৰাঞ্চবিলাকত যোগাযোগ কৰিও আপোনালোকে কাপোৰ চেঞ্জ কৰি ল'ব পাৰিব। 8,000 বেবি পিংক কালাৰ পিয়ৰ পাট, এইটো চাওক, খুব ধুনীয়া লাগে এই কালাৰটো, 8,000ত লাভ কৰিব। এইখন হৈছে চাদৰ, চাওকচোন, এইখন চাদৰ, আৰু এইখন হৈছে মেখেলা, চাদৰ মেখেলা, আৰু হৈছে ব্লাউজ পিচ হেভি, ব্লাউজ পিচটো গোটেই গাত গুণাৰ কাম কৰা, 8,000ত আপোনালোকে লাভ কৰিব এইটো বেবি পিংক কালাৰ যোৰা। এইটো চাওক, এই কালাৰটো কিন্তু যথেষ্ট ধুনীয়া লাগিব, পিন্ধিলে ধুনীয়া লাগিছে, দিছে ধন্যবাদ। এতিয়া পিয়ৰ পাটৰ কাপোৰ মই আজি একেযোৰে দেখালোঁ, আকৌ অহা কাইলৈ দেখাম। এতিয়া মই আৰু ডাইনী কাপোৰ দুযোৰমান দেখাবলৈ আছে, সেইটো দেখাই লওঁ। এইটো ডিজাইনত কৈ আছিল 2300ৰ ডাইট নুনি গেৰ ডিজাইন, চাওকচোন, এইটো হোৱাইট কালাৰ ডাইট নুনি হয়, গেৰ ডিজাইনত 2300ত লাভ কৰিব। এনেদৰে বুটা বছা আছে, চাদৰখন এনেকুৱা, এইখন চাদৰ পিংক আৰু লাইট ব্লু কালাৰ মিক্স পাত দেখাব, হেভি ৱৰ্ক কৰিছে, পিংক আৰু লাইট ব্লু, ব্লু আছে নেকি, ডাৰ্ক ব্লুহে আছে, লাইট ব্লু কালাৰ নহ'ব বাইদেউ। মিক্স পাটৰ কালেকশ্যনখিনি আমাৰ অহা কাইলৈ আহি পাব, গতিকে নতুন নতুন ডিজাইনৰখিনি মই অহা কাইলৈ লাইভ কৰিলে সন্ধিয়া দেখাম, সন্ধিয়া আপোনালোকক মিক্স পাটৰ কালেকশ্যন বেছিকৈ দেখাম অহা কাইলৈ। তাৰপিছত এয়া চাওক, এইখন মেখেলা আৰু চাইড পটি ব্লাউজ পিচ, আৰু বিশেষকৈ আপোনালোকক আৰু এটা লাইভ পিচ, এইটো বহুত মহিলাই চাই আছে, 1100 দৰ্শকে চাই আছে, আৰু এটা কথা জনাব বিচাৰিছোঁ যে অহা ৰবিবাৰে 14 নৱেম্বৰত আমাৰ তেজপুৰ শোণিতপুৰ ডিষ্ট্ৰিক্টৰ যিটো পৰুৱা শাখা আছিল, পৰুৱা চাব ব্ৰাঞ্চ, সেই পৰুৱা শাখাটোৰ আমাৰ শুভাৰম্ভণি কৰা হ'ব এখন বিপণী, ডিয়ামো চিল্ক হাউচ পৰুৱা, তেজপুৰ পৰুৱা, গতিকে তেজপুৰ পৰুৱাত 11 বজাত মানে আহিব, আপোনালোকে সকলোৱে লগ পাম। আৰু সেইদিনা একেবাৰে ধামাকা অফাৰ আছে, আপোনালোকে 3,000ৰ পৰা কাপোৰ ক্ৰয় কৰিলে আমাৰ ফালৰ পৰা ধুনীয়াকৈ ডিয়ামো তেজপুৰ পৰুৱা শাখাৰ পৰা আপোনালোকক খুব ধুনীয়া ধুনীয়া উপহাৰো প্ৰদান কৰা হ'ব, যিহেতু প্ৰথম দিন, এতিয়া যিহেতু ঘৰৰ পৰা আৰম্ভ কৰি আছিল আমাৰ প্ৰায়
একমাহ পোন্ধৰ দিনমান হৈ গৈছে পৰুৱা যিটো শাখা, কিন্তু আমাৰ দোকানখনৰ পৰুৱা শাখাৰ দোকানখনৰ কামখিনি শেষ হোৱা নাছিল কাৰণে আমি অপেনিংটো কৰিব পৰা নাছিলোঁ। আমি এতিয়া শুভাৰম্ভণি আমাৰ অহা ৰবিবাৰে 11 বজাত পৰুৱা তিনিআলিত হ'ব, শোণিতপুৰ ডিষ্ট্ৰিক্টৰ ইউনিভাৰ্চিটি, তেজপুৰ ইউনিভাৰ্চিটি ৰোডত। গতিকে আপোনালোকে যদি ওচৰে পাজৰে আছে পৰুৱাৰ বা তেজপুৰ টাউনত, তেতিয়াহ'লে সকলোৱে আহিব বুলি আশা কৰিছোঁ। আৰু সেইদিনা বিশেষকৈ সেইদিনাৰ কাৰণে আমি অফাৰ ৰাখিছোঁ, গতিকে আপোনালোকে আহিও ভাল পাব, লগো পাম, সকলোৱে আহিব বুলি আশা কৰিছোঁ। আৰু নেক্সট আপোনালোকে 19 তাৰিখে শুক্ৰবাৰে আমাৰ জনেল অফিচ যিটো আমি পাতিছোঁ, ডিয়ামো জনেল অফিচ নগাঁও টাউনত, সেইটো আমাৰ শুভাৰম্ভণি কৰা হ'ব। আৰু গতিকে তালৈও আপোনালোকে সকলোৱে আহিব 14 তাৰিখ আৰু 19 তাৰিখ, মনত ৰাখি থৈ দিব। গতিকে ভাল লাগিব আপোনালোকক লগ পাই, যিহেতু যোৰহাটত যাওঁতে বহুতক লগ পালোঁ, বহুত ভাল লাগিল, সেইকাৰণে সকলো আহিব বুলি আশা কৰিছোঁ। আৰু এই চাল এইটোৰ নেভি ব্লু কালাৰ ডাইট নুনি, ইয়াতে ব্লাউজ পিচটো হৈছে হেভি, ব্লাউজ পিচটো গোটেই গাত বুটা থাকিব। আৰু এইখন হৈছে মেখেলা, খুব ধুনীয়া কালাৰ, আৰু এই কাপোৰযোৰ আপোনালোকে 2300 টকাত ক্ৰয় কৰিব পাৰিব, 2300। এয়া চাওকচোন, গতিকে এইটো ডাইট নুনি যোৰা দেখালোঁ। আৰু আৰু এয়া চাওক, খুব ধুনীয়া হয় ডাইট নুনি যোৰাটো, এইটোৰ হোৱাইট কালাৰে হয়, ৰেড আৰু স্কাই ব্লু এনেকে পাৰ্পল বুটা আছে, সৰু সৰু বুটাৰ ডাইট নুনি 2300ত লাভ কৰিব। তাৰপিছত ইয়াৰ লগত কলাটো দি দিয়া, বাকী মচুৰটো নালাগে। এইখন হৈছে মেখেলা, মেখেলাখন এনেকুৱা হ'ব, আৰু ছাইড পটি আছে, এইকেইটা হৈছে ছাইড পটি ৰেড কালাৰ, আৰু এইটো হৈছে ব্লাউজ পিচ, ব্লাউজ পিচটো খুব ধুনীয়া, চাওকচোন। আৰু আমাৰ তেজপুৰ শোণিতপুৰ ডিষ্ট্ৰিক্টতো আমাৰ জনেল অফিচ হ'বলৈ গৈ আছে 9 নৱেম্বৰৰ ভিতৰত, আপোনালোকক আকৌ এবাৰ লগ পাম, এইটো চাওক। আৰু লখিমপুৰতো আমাৰ জনেল অফিচৰ কাম চলি আছে, দোকানৰ কাম চলি আছে, গতিকে লখিমপুৰতো আমি খুব সোনকালে লগ পাম সকলোকে। এয়া চাওক, এইখন খুব ধুনীয়া হয়, ব্লাউজ পিচ হয়, এইটো ৰেড কালাৰ বুটা স্কাই ব্লু মিনা কৰা, আৰু এইখন হৈছে চাদৰখন, আৰু এই কাপোৰযোৰ আপোনালোকে 2300ত লাভ কৰিব। আপুনি পিন্ধা কাপোৰযোৰ ভাল লাগিছে, দিছে ধন্যবাদ। আৰু এনেকুৱা কাপোৰ পাব, মই দেখালোঁ লাইভত অলপ আগতে, এইটো আছে ডাইট নুনি ব্লেক কালাৰ, আৰু এনেকে গ্ৰীণ আৰু গোল্ডেন কালাৰ বুটাৰ কাম কৰা, ক'লা ৰঙৰ ডাইট নুনি এযোৰ চাব বিচাৰিছিল বাইদেউ এগৰাকীয়ে, মই দেখাই থাকোঁতে পাহৰিয়ে গৈছিলোঁ। এয়া চাওক, গুণাৰ কাম কৰা আছে, গ্ৰীণ বুটা আছে, এইযোৰ আপোনালোকে লাভ কৰিব 2300 টকাত। এয়া ছাইড পটি ব্লাউজ পিচ, আৰু এইখন হৈছে মেখেলা, আপুনি পিন্ধা কাপোৰযোৰ ভাল লাগিছে। জাগীৰোডৰ পৰা চাই আছোঁ লিখিছে সংঘমিত্ৰই, কোৱাৰ ডেকা ধন্যবাদ। নুনি বাই নুনি প্ৰাইচ কিমান, ববিতা ডেকা বাইদেউ লিখিছে, নুনি বাই নুনি 1800, ডাইট নুনিটো অলপ দামটো বেছি হয় যিহেতু কামটো বেছি থাকে তাতে, ফুলৰ বুটাৰ কামৰ পৰা আদি কৰি। আৰু দেখাম বাৰু মই আপোনালোকক, পিয়'ৰ নুনিটো আজি দেখাব নোৱাৰিম, ওচৰত ৰাখি নল'লোঁ। আৰু এইটো এটা পদ্মিনী কটন, পিয়'ৰ পদ্মিনী কটন, এইটো খুব ধুনীয়া হয়, নেভি ব্লু কালাৰ, চিম্পল যোৰা হয়, হোৱাইট কালাৰ বুটা দিয়া হৈছে, মাত্ৰ সেউজীয়া মিনা কৰা হৈছে। এয়া চাওক, সদায় চাওঁ দিছে, থেংক ইউ, চাই থাকিব। দামটো কিমান কৈছিলে, হৈছে আগৰযোৰ 2300, আৰু এইযোৰ নেভি ব্লু কালাৰ পিয়'ৰ পদ্মিনী কটনত বোৱা হয়, 1600, 1600 টকাত ল'ব পাৰিব। এয়া চাওকচোন, 1600, খুব ধুনীয়া, এয়া চাদৰ আৰু এইখন মেখেলা, গতিকে ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। এয়া চাদৰ মেখেলা, আৰু এইটো হৈছে ব্লাউজ পিচ, ব্লাউজ পিচটো একেবাৰে চিম্পল হয় কাপোৰযোৰ, ডেইলি ইউজ কৰিব পাৰিব, বা অফিচলৈ যাওঁতে, বা কোনোবা যদি বাহিৰত ৱৰ্কিং লেডিজ আছে, আমাৰ লাইফ চাই আছে, তেখেতসকলে খুব ভাল পাব, পিয়'ৰ পদ্মিনী কটনৰ নেভি ব্লু কালাৰ। তাৰপিছত আৰু এটা আছে পিয়'ৰ পদ্মিনী কটন ৰেড কালাৰ, 2000 টকাত লাভ কৰিব, ইয়াতে 2000 মূল্য, কাৰণ ইয়াতে বহুত ঘন ঘনকৈ বুটা দিয়া হৈছে, আগৰযোৰ অলপ পাতল পাতলকৈ বুটা দিয়া হৈছিল, কিন্তু কাপোৰটো একেই, পিয়'ৰ পদ্মিনীয়ে হ'ব, কিন্তু বুটাৰ কাৰণে প্ৰাইচটো 100-200 বেছি থাকিব। এইটো চাওকচোন, 2000, এনেকৈ লতা বুটা আছে, ইয়াতে গুণা ব্যৱহাৰ কৰা হোৱা নাই, গুণা সূতাৰ কাম কৰা আছে, মানে গুণাৰ কালাৰৰ সূতা দিয়া হৈছে, এইযোৰ ৰেড কালাৰ খুব ধুনীয়া লাগিব, চাওকচোন এইখন চাদৰ। নেক্সট ইয়াৰ মেখেলা আছে, এয়া মেখেলা, তাৰপাছত এইটো হৈছে ছাইড পটি, আৰু এইটো ব্লাউজ পিচ ৰেড কালাৰ পিয়'ৰ পদ্মিনী কটন, ধুনীয়া লাগিছে দেই কাপোৰবোৰ, দিছে থেংক ইউ। এচক, এতিয়া আহোঁ শাড়ী, শাড়ী দেখাম, বোৱা শাড়ী বহুতে বিচাৰে, আমাৰ অসমৰ বাহিৰৰ বহুত বাইদেউবিলাকে আমাৰ
শাড়ীবিলাক পচন্দ কৰে তেখেতসকলৰ কাৰণে আমি মেখেলা চাদৰৰ লগতে শাড়ীও বনাওঁ আৰু শাড়ীবিলাক বিশেষকৈ লাইভত বেছি দেখুওৱা নহয় অনলাইন অনলাইনতকৈ আগতে আমি ফটো দিয়ে বুকিং হৈ যায় গতিকে মই দুখন শাড়ী দেখাব লৈছোঁ এয়া চাইড পটি আৰু এইটো হৈছে ব্লাউজ পিচ চাওক খুব ধুনীয়া হয় শাড়ীখন প্ৰাইচটো চাইড 3000 নুনি কটন শাড়ী 3000ত লাভ কৰিব খুব ধুনীয়া ৰব মই দেখাই দিছোঁ শাড়ীখন এইখন হৈছে শাড়ীখন চাওকচোন গছ বুটা ডিজাইন দিয়া আছে কালাৰ কিন্তু খুব ধুনীয়া হোৱাইট কালাৰ আৰু আপোনালোকে ল'ব পাৰিব চাইড পটিও আছে ব্লাউজ পিচো আছে 3000ত লাভ কৰিব নুনি কটন শাড়ী বহুত দীঘল হয় আপোনালোকক দেখাম মই এয়া চাওকচোন এইটো ডিজাইন এনেকুৱা হ'ব আচলটো পিয়ৰ নুনি কটন হ'ব আৰু এয়া চাওক দীঘলটো মই যিমান পাৰো দেখাবলৈ চেষ্টা কৰিছোঁ বহুত দীঘল হয় এয়া চাওক বহুত দীঘল হ'ব আৰু এইখন শাড়ী যদি আপোনালোকে ক্ৰয় কৰিব বিচাৰে আমাৰ লগত যোগাযোগ কৰিব যথেষ্ট ধুনীয়া হয় মই দেখাই দিছোঁ কেনেকুৱা লাগিব কালাৰ দুটা কালাৰত বোৱা হৈছে কাৰণে এই কালাৰ উঠিছে নেভি ব্লু আৰু হোৱাইট কালাৰত বোৱা হৈছে নেভি ব্লু আৰু হোৱাইট কালাৰ বোৱাৰ কাৰণে কালাৰটো এনেকুৱা আছে চাওকচোন এনেকুৱা হ'ব ডিজাইনটো শাড়ীখনৰ এনেকুৱা হ'ব এইটো কালাৰটো এনেকুৱা আৰু এইখন হৈছে শাড়ীখন এইটো ডিজাইন খুব ধুনীয়া লাগিব চাওকচোন এইটো আচলটো থাকিব এনেকুৱা গতিকে এইখন শাড়ী যদি আপোনালোকে ভাল পায় ল'ব বিচাৰে তেতিয়াহ'লে আমাৰ লগত যোগাযোগ কৰিব প্ৰাইচ হৈছে 3000 লাভ কৰিব খুব ধুনীয়া হয় কালাৰ পিয়ৰ নুনি কটন শাড়ী আৰু গাটো তেনেকৈ বুটা বচা আছে নেক্সট দেখাই আছোঁ আৰু এটা কালাৰ এইটো এটা কালাৰ এইখনো শাড়ীয়ে হয় এয়া চাইড পটি বগা বগা বুটা দিয়া হৈছে এইটো ব্লাউজ পিচ চাইড পটি ব্লাউজ পিচ আৰু এইখন হ'ব শাড়ীখন ডিজাইন একেই হ'ব কালাৰ বেলেগ কালাৰটো ইয়াতো এনেকৈ কালাৰ আৰু এইখনো আপোনালোকে লাভ কৰিব আমাৰ পৰা চাওক বহুত দীঘল হয় এইখনো আপোনালোকে লাভ কৰিব 3000 আৰু ডাইগনুনি শাড়ীও পাব পাটৰ শাড়ীও পাব আপোনালোকে শাড়ী বিচাৰিলে আমাক অৰ্ডাৰ কৰিলে হ'ল যেনেকুৱা ডিজাইন লাগে আমাক জনাই দিব আমি বৈ দিম কিন্তু অলপ পলম লাগে যিহেতু অৰ্ডাৰ দিলে আপোনালোকে বোৱা কাপোৰটো অৰ্ডাৰ দিলে অলপ সময় লাগে সেইকাৰণে অলপ ৰখিব লাগিব আৰু ডিজাইনটো দিয়াৰ পাছত এইখন আছে এইটো পিয়ৰ নুনি কটন শাড়ী আৰু এয়া হৈছে ইয়াৰে আচল এইটো এনেকুৱা হ'ব আচলটো গতিকে এইখনো 3000ত লাভ কৰিব থেংকছ মৌচুমী বিউটিফুল শাড়ী দিছে ৰীতা চক্ৰৱৰ্তী বাইদেউ ধন্যবাদ আৰু এয়া চাওক আৰু চেষ্টা কৰিম আৰু আমাৰ মানে টচ মুগা শাড়ী পাটৰ শাড়ী এইবিলাক আৰু বনাবলৈ কিন্তু মেখেলা চাদৰৰ কাৰণে শাড়ীটো কমকৈ বনোৱা হয় নেক্সট দেখাই আছোঁ এচি কটনৰ কাপোৰ আৰু দুযোৰমান দেখাওঁ স্কাই ব্লু কালাৰ এচি কটন প্ৰাইচ হৈছে 1600 1600 লাভ কৰিব নিহাৰিকাই দিছে থেংক ইউ এচাওক 1600 এইটো হৈছে এচি কটনত বোৱা মেখেলা চাদৰ এচাওক আৰু এইযোৰ ল'ব পাৰিব আপোনালোকে অলপ হেভি ডিজাইন 1600 আৰু এইখন এয়া ব্লাউজ পিচ চাইড পটি আৰু এইখন হৈছে মেখেলা মেখেলাখন এনেকুৱা ডিজাইন থাকিব চাওক মেখেলাখন এনেকুৱা স্কাই ব্লু চাইড পটি ব্লাউজ পিচ চিম্পুল 1600 খুব ধুনীয়া পাব নুনি পাট আৰু মাছৰাইজ সূতা দি বোৱা এচি কটনৰ মেখেলা চাদৰ নেক্সট দেখাই আছোঁ আৰু এটা যোৰা 1600 1600 মচুৰ ৰঙৰ এচি কটন এইটো কালাৰটো খুব ধুনীয়া লাগে আৰু এয়া গছ বুটা ডিজাইন ব্লেক কালাৰ 1600 লাভ কৰিব এয়া চাইড পটি ব্লাউজ পিচ চিম্পুল আৰু এইখন হৈছে চাদৰ ইয়াৰ লগত আছে মেখেলা ব্লাউজ পিচ চিম্পুল এইখন হৈছে মেখেলা এখন মেখেলা থাকিব আৰু ব্লাউজ পিচ আছে এয়া চাওক সময় আৰু 10 মিনিট আছে এইবিলাক নেদেখোঁ শ্লেপ কটন দুটামান আনি দিয়াচোন এইটো চাওক শ্লেপ কটনৰ যোৰা দুটামান দেখাম মই এইফালে আছে শ্লেপ কটন এয়া চাওক এয়া চাইড পটি আৰু ব্লাউজ পিচ চিম্পুল এইযোৰ আপোনালোকে 1600 লাভ কৰিব নুনি কটনৰ চাদৰ মেখেলা ৰ'ব দেখুওৱা হোৱাই নাই বাৰু দেখাম দিয়ক মই শ্লেপ কটনৰ দুটামান যোৰা দেখাম তাৰপিছত নুনি কটনৰ এই বুটাটো কিন্তু বহুতে ভাল পায় দেই এইটো আপোনাৰ বৰষুণৰ
ছাতি আৰু বৰষুণৰ পানী পৰি থকা টোপালৰ বুটা বচা হৈছে। এইটো ব্লাউজ পিচ হেভি 1800, খুব ধুনীয়া, চাওকচোন। এইটো আছে ৰেড আৰু গ্ৰীন কালাৰ, ছাতি আৰু বৰষুণৰ পানী পৰি থকা আছে, চাওকচোন এইটো কালাৰ। এযোৰ আপোনালোকে ল'ব পাৰিব 1800ত। লগত ইয়াৰ মেখেলা আছে, এইখন আছে মেখেলা আৰু ব্লাউজ পিচটো চিম্পল, চৰি ব্লাউজ পিচটো হেভি বুলি ভাবি আছিলোঁ, ব্লাউজ পিচটো চিম্পল হ'ব, ছাইড পটি আৰু ব্লাউজ পিচ চিম্পল। শাড়ী আৰু দেখাবচোন, শাড়ী আজি আৰু ওচৰত ৰাখি নল'লো নহয়, পাটৰ শাড়ীহে আছে ন, গ্ৰীণ কালাৰ শাড়ীখন। শাড়ী আৰু কালি দেখাম, বেয়া নাপাব, আৰু যিহেতু সময়ো নাই আৰু, আৰু 10 মিনিট 5 মিনিটহে সময় আছে, শ্লেপ কটনৰ যোৰাটো দেখাই লওঁ। শ্লেপ কটনৰ যোৰাও কালিৰ পৰা কৈ আছিল, শাড়ী আৰু অহা কাইলৈ দেখাম দিয়ক। আৰু এইযোৰ শ্লেপ কটনৰ যোৰা, যিহেতু শ্লেপ কটন লাগে বুলি যোৱাকালি বহুতে দিছিল, পাম নেকি, মই এখন পাম নেকি দিছে, হয় পাব, এয়া চাওক, শ্লেপ কটনৰ যোৰা, খুব ধুনীয়া হয়, গ্ৰে কালাৰ, গছবুটা ডিজাইন আছে, পিন্ধিবলৈ খুব আৰাম হয় কাপোৰযোৰ। আৰু এয়া ছাইড পটি ব্লাউজ পিচ আছে কাপোৰযোৰ, কালাৰটো খুব ধুনীয়া, গছবুটা ডিজাইন দিয়া আছে, শ্লেপ কটনৰ যোৰা। এইখন আছে চাদৰ, এইখন আছে মেখেলা, প্ৰাইচটো চাওক। আৰু এইটো হৈছে ব্লাউজ পিচ, ব্লাউজ পিচত এনেকৈ বুটা থাকিব, নুনি কটন দেখাওক, নুনি কটন ন, নুনি কটন ল'ব, নুনি কটন ভাল কালাৰ তিনিযোৰ, এইটো নুনি কটন দেখাম ৰ'ব, মই ভাল কালাৰ দুটামান বাছি দিব দিছোঁ, প্ৰাইচটো এইটো 1250, এইটো এইটো হৈছে 1250, 1250, 1250, খুব ধুনীয়া হয়নে, 1250 যথেষ্ট ধুনীয়া হয়, গছবুটা ডিজাইন, শ্লেপ কটনৰ যোৰা 1250। আৰু এটা দিয়ে, আৰু এটা দেখাই আছোঁ, 1250 গোটেইকেইটা ন, ৰেডি টু ৱেৰ আছে, একে এ চাওকচোন, খুব ধুনীয়া, এইটো এনেকৈ বুটা বচা আছে আৰু যথেষ্ট ধুনীয়া, মাৰ্কিং কৰা নাই নেকি, এ চাওক, এয়া ছাইড পটি আছে, চাদৰখন ৰেডি কৰাই হয়, শ্লেপ কটনৰ যোৰা, লগতে মেখেলা আছে, ব্লাউজ পিচ আছে, 1200, এয়া চাওক, এইটো এটা খুব ধুনীয়া যোৰা, 1200ত লাভ কৰিব, শ্লেপ কটনৰ যোৰা, গতিকে পিন্ধি বিৰাট আৰাম, একেবাৰে কোমল হয় কাপোৰযোৰ, গাত যেতিয়া লগাব বহুত ভাল পাব আপোনালোকে, পিন্ধিব বিচাৰিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত কণ্টেক্ট কৰিব, চাওকচোন, এয়া চাদৰ মেখেলা, আৰু ইয়াৰে ব্লাউজ পিচটো হ'ব এইটো, এনেকুৱা গোটেই গাত বুটা থকা ব্লাউজ পিচ থাকিব, 1200 শ্লেপ কটনৰ যোৰা, এইযোৰৰ দামটো 1200, ৰেডি টু ৱেৰ আছে, দহিও কৰা আছে, এয়া চাওক। নেক্সট আৰু দেখাই আছোঁ, অৰেঞ্জ কালাৰ, এইটো এটা আছে শ্লেপ কটনৰ যোৰা, 1200, 1200 টকা, খুব ধুনীয়া ধুনীয়া, এইবিলাক পিন্ধিবলৈ বহুত আৰাম, মানে ধুলেও পটককৈ শুকাই যায় আৰু পিন্ধিবলৈও আৰাম, এয়া চাওক, ছাইড পটি ব্লাউজ পিচ আছে, এইটো অৰেঞ্জ কালাৰ, অৰেঞ্জ কালাৰ, এখন চাদৰ, এইখন আছে মেখেলা, এয়া চাওক, এনেকুৱা হ'ব যোৰাটো, 1200 শ্লেপ কটনৰ যোৰা, আৰু ব্লাউজ পিচটো হৈছে এইটো অৰেঞ্জ কালাৰ। বাইদেউ কি খবৰ দিছে, পদুমী বৈশ্য, হয় মই ভালে আছোঁ, আপোনাৰ ভালনে, এয়া চাওক। নেক্সট আহোঁ গ্ৰীণ কালাৰ, প্ৰাইচটো চাওক, 1200ৰ আৰু এটা গ্ৰীণ কালাৰত দেখাম, 1200 টকাত আপোনালোকে আৰু এটা যোৰা লাভ কৰিব, এইটো শ্লেপ কটনৰ যোৰা, 1200, ছাইড পটি ব্লাউজ পিচ আছে, এয়া চাওক, পিংক কালাৰ মিনা কৰা আছে, পিংক কালাৰে হয় হয়, এটা যোৰা যদি লয় আপোনালোকে 1200 টকাত ক্ৰয় কৰিব পাৰিব, আৰু চেলিঙৰ কাৰণে ল'ব বিচাৰিলে আপোনালোকে হ'লচেল প্ৰাইজত লাভ কৰিব। আৰু এইটো হৈছে ব্লাউজ পিচ, ব্লাউজ পিচটো এনেকৈ বুটা থাকিব গোটেই গাত, এয়া চাওক, আৰু এইখন হৈছে মেখেলা, শ্লেপ কটনৰ যোৰা, খুব কোমল হয় কাপোৰটো। নেক্সট দেখাই আছোঁ হোৱাইট কালাৰত এটা যোৰা, এইটো এটা শ্লেপ কটনৰ যোৰা, এইটো আছে হোৱাইট কালাৰ, হোৱাইট কালাৰত সৰু সৰু ৰঙা বুটা এনেকৈ আছে, চাওকচোন, ৰঙা আৰু বগা বুটা আছে, খুব ধুনীয়া কালাৰটো, এইকেইটা ছাইড পটি এনেকুৱা হ'ব, আৰু প্ৰাইচ হৈছে 1200, এইখন আছে মেখেলা, এনেকুৱা হ'ব যোৰাটো, মেখেলাখন এইখন ইমান কোমল হ'ব, পিন্ধিবলৈ যথেষ্ট ভাল পাব। ৰিচিভ কৰা নাই প্লিজ ৰিচিভ কৰিব দিছে দৃষ্টিৰাণী, হয় নিশ্চয় ৰিচিভ কৰিম দিয়ক,
এয়া আৰু এইটো হৈছে ব্লাউজ পিচ। ব্লাউজ পিচটো গোটেই গাত বুটা থাকিব, এনেকুৱা হ'ব। এইটো আপোনালোকে 1200 লাভ কৰিব স্লেপ কটনৰ জোৰা। নেক্সট দেখাই আছোঁ 1400 স্লেপ কটনৰ জোৰা, 1400 লাভ কৰিব স্লেপ কটনৰ জোৰা। এইটো চাওক, এইটো হৈছে মুগা কালাৰ, মুগা কালাৰ, গ্ৰে কালাৰ মিনা কৰা। এয়া চাওক 1400, আৰু এয়া হৈছে বুটাটো ডাঙৰ থাকিব আচলত আৰু সৰু সৰু বুটা থাকিব মাজত। পাটৰ হেভি যোৰা আজি দেখাৱা নহ'ব আৰু বাইদেউ, লাইভটো সমাপ্ত হ'বলৈ হৈছে, 8 বাজিবলৈ হৈছে, আৰু কাইলৈ দেখাম দিয়ক। আৰু কাইলৈ মই মিক্স পাট, পাট পিয়ৰ পাট এইবিলাকে দেখাম। এয়া চাওক, এইটো মুগা ৰঙৰ হ'ব, মুগা ৰঙৰ ডাঙৰ সৰু সৰু বুটা আছে। ব্লাউজ পিচটো ইয়াৰে চিম্পল হ'ব আৰু এটা ডাঙৰ ছাইড পটি থাকিব ব্লাউজ পিচত। প্ৰাইচ হৈছে 1400। নেক্সট দেখাই আছোঁ আৰু এটা ক্ৰীম কালাৰ যোৰা দেখাম, 1200 লাভ কৰিব। এইটো হোৱাইট কালাৰ চিলভাৰ গুণাৰ কাম কৰা 1200 স্লেপ কটনৰ যোৰা। এইটো চাওকচোন চিলভাৰ গুণাৰ কাম কৰা আছে, হোৱাইট নহয়, ক্ৰীম কালাৰ। এয়া ছাইড পটি, মানে একেবাৰে চিম্পল হ'ব আৰু কাপোৰযোৰ। আৰু এইখন হৈছে ইয়াৰে মেখেলা, আৰু ব্লাউজ পিচটো হ'ব হেভি চিলভাৰ গুণাৰ কাম কৰা। এইটো হৈছে ব্লাউজ পিচ। চাই আছোঁ, লিখিছে ধন্যবাদ। এইটো এটা আছে যোৰা 1000 স্লেপ কটনৰ যোৰা, গছ বুটা আছে। 1000 লাভ কৰিব গেৰু ডিজাইনৰ স্লেপ কটনৰ যোৰা। এয়া চাওক, এইটো 1000, যিহেতু অলপ কম প্ৰাইজতো বিচাৰে সকলো মহিলাই, গতিকে সকলোৱে লাইভটো চাই, গতিকে দামী কম দামী সকলো কাপোৰে দেখাব লাগিব যাতে সকলোৱে ল'ব পাৰে। সেইকাৰণে মই সকলো ৰেঞ্জৰ কাপোৰে দেখাই আছোঁ। এই চাওক, এযোৰ গ্ৰীণ কালাৰ, খুব ধুনীয়া স্লেপ কটনৰ যোৰা, আৰু এইযোৰ আপোনালোকে মাত্ৰ 1000 লাভ কৰিব। আৰু ইয়াৰে ছাইড পটি লগালে আৰু বেছি ভাল লাগিব। এইখন মেখেলা আৰু এইটো হৈছে ইয়াৰে ব্লাউজ পিচ। ব্লাউজ পিচটো গোটেই গাত গুণাৰ কাম থাকিব, এইটো গেৰু ডিজাইন আছিলে। 2000 ষ্টেপুল কটন। এই কালাৰটো চাওকচোন, এই কালাৰটো কিন্তু বহুত ধুনীয়া হয়, ছাৰ্ফ কালাৰ। 2000 লাভ কৰিব এইটো ষ্টেপুল কটনৰ যোৰা, নুনি পাটত ষ্টেপুল কটন বোৱা হৈছে। 2000 হেভি হয়। এইখন হৈছে মেখেলা, এইখন চাদৰ, চাওকচোন ধুনীয়া কমফৰ্টেবল হ'ব যোৰাটো। নুনি কটন কাপোৰ আনিব দিছিলোঁ, এইখন চাওক। আৰু এই কালাৰটো ছাইড পটি আছে, এইটো কালাৰ খুব ধুনীয়া, লাভ কৰিব 2000। মোৰ বা প্লিজ অনলি চিলভাৰ গুণা ৱৰ্ক মিক্স পাট দেখাব দিছে, চিলভাৰ গুণা আছেনে? সেইটো দিয়াচোন, পাহৰি যাওঁতো, এইটো এটা আছে হোৱাইট কালাৰহে আছে চিলভাৰ গুণা। মই কাইলৈ দেখাম দিয়ক, কাইলৈ আপুনি মই লাইভটো অহাৰ লগে লগে জনাই দিব, কমেণ্ট কৰিয়ে দিব, মই দেখাই দিম। আজি চিলভাৰ গুণা গোটেই কাপোৰখিনি একেলগে থোৱা হোৱা নাইতো, ইফালে সিফালে আছে। এইটো এটা ষ্টেপুল কটনৰ যোৰা, খুব ধুনীয়া, মই পিন্ধাৰ দৰে ষ্টেপুল কটনে হয়। আৰু এইখন হৈছে আচল, এইখন আচল, আৰু ব্লাউজ পিচ আছে, ছাইড পটি আছে। প্ৰাইচ 2200 লাভ কৰিব, এয়া ছাইড পটি, এইটো হৈছে ব্লাউজ পিচ। ব্লাউজ পিচটো এনেকৈ হেভিয়ে থাকিব, 2200 লাভ কৰিব ষ্টেপুল কটনৰ যোৰা। আৰু এইখন হৈছে ইয়াৰে মেখেলা। নেক্সট দেখাই আছোঁ পিয়ৰ পাটৰ যোৰা, হোৱাইট কালাৰ কৈ আছে বোলে, হা 11400 পিয়ৰ পাট ব্ৰাইডেল ছেট। বেংগলোৰত নাই নেকি দিছা? বেংগলোৰত কেছ অন ডেলিভাৰী নহ'ব, অনলাইন পে'মেণ্ট কৰি ল'ব লাগিব দাদা, আৰু কাৰণ আমাৰ অসমতহে অনলাইন পে'মেণ্ট পাৰিব আৰু কেছ অন ডেলিভাৰী পাৰিব, বাকী অসমৰ বাহিৰত অনলাইন পে'মেণ্ট কৰিয়ে ল'ব লাগিব। হাফ লঙতো ক'ত নহ'ব, অনলাইন পে'মেণ্ট কৰি ল'ব লাগিব। এইটো আছে 11400 লাভ কৰিব পিয়ৰ পাটৰ, ৰেড কালাৰ, গ'ল্ডেন কালাৰ, ৰেড কালাৰ মিনা কৰা, খুব ধুনীয়া, চাওকচোন ডিজাইনটো। আৰু এইখিনি চাদৰখনৰ মাজত ডিজাইন থাকিব, কইনাৰ কাৰণে যথেষ্ট হেভি ছেট। এয়া চাওক, এইখন চাদৰখন এনেকুৱা হ'ব ডিজাইনটো, আৰু ইয়াৰ লগত থাকিব মেখেলা, আৰু ছাইড পটি ব্লাউজ পিচ থাকিব। এইখন হ'ব মেখেলা, এইখন হৈছে চাদৰ, ব্লাউজ পিচটো দিয়া, ব্লাউজ পিচটো এইটো, অঁ ব্লাউজ পিচটো ইয়াতে আছে, আৰু ৰিহা হ'ব এখন, এখন থাকিব ৰিহা, এখন আহল বহল এখন ৰিহা থাকিব, আমাৰ যিখন নেকি ৰিহা দৰকাৰী, অতিকে দৰকাৰী মেইন ছেটত। আৰু এইটো যোৰাটো চাওকচোন এনেকুৱা হ'ব যোৰাটো, পিয়ৰ পাট ব্ৰাইডেল ছেট, আৰু প্ৰাইচ হৈছে 11400। ইয়াতে মেখেলা, চাদৰ, ব্লাউজ পিচ সকলোবিলাক থাকিব, লগতে এখন ৰিহা থাকিব।
এইটো হৈছে ব্লাউজ পিস এছ কালার নুনি কটন দেখাব দিছে হয় দেখাম রব নেক্সট দেখাই আছো পিওর পাটৰ জোড়া আৰু এটা মেইন সেট প্রাইস 11,500 টকাত এইটো আকৌ মিনাটো সৰু সৰু বুটা দিয়া আছে বুটাবিলাক আৰু আচলটোত এইটো ডাঙৰ বুটা আছে এইটো মই আপোনাৰ হোৱাটছএপত ৰিপ্লাই দিছোঁ হয় আমাৰ হোৱাটছএপত আচলতে ৰিপ্লাইবিলাক আমাৰ যিসকলে অনলাইন চলাই থাকে বুকিং লয় তেখেতসকলে দিয়ে দিওঁতে অলপ পলম হয় আপোনালোকে বেয়া নাপাব আৰু ৰিপ্লাই নাপালে কল কৰিব এয়া চাওকচোন এখন চাদৰ গতিকে এইটো ল'ব পাৰিব আপোনালোকে 11,500 আৰু এইখন আছে ইয়াৰে মেখেলা চাওকচোন পিয়ৰ পাট ব্ৰাইডেল ছেট আৰু লগতে থাকিব এখন ৰিহা এখন হৈছে ৰিহা খুব ধুনীয়া এখন ৰিহা থাকিব এইখন চাওক মেখেলা বহুত ধুনীয়া লাগিছে দিছে ধন্যবাদ পিয়ৰ পাটৰ মেইন ছেট চাবলৈ কমেণ্ট মেছেজ কৰি আছিল সেইকাৰণে মই দৌৰা দৌৰিকৈ মেইন ছেটকেইটা দেখালোঁ আৰু বহুত ডিজাইনৰ পাব যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব মই যিমানকেইটা পাৰোঁ দেখালোঁ তাৰপাছত এতিয়া 8 বাজিলে নুনি কটন গ্ৰে কালাৰ কৈ আছোঁ ন দুযোৰ দেখাই দিওঁ 8 বাজিলে তথাপি মই দেখাই দিছোঁ আৰু লাইভটো সমাপ্ত হ'বলৈ হৈছে তথাপি নুনি কটন কাপোৰ কৈ আছে কাৰণে মই দেখাই দিওঁ গ্ৰে কালাৰ নুনি কটন স্কাই ব্লু আৰু গল্ডেন গুণাৰ কাম কৰা আছে 2300 লাভ কৰিব এয়া চাওকচোন এইটো পিয়ৰ নুনি কটন গ্ৰে কালাৰ আৰু বুটা হৈছে এইটো স্কাই ব্লু কালাৰ বুটাৰ কাম কৰা আছে গল্ডেন বুটা আছে কালাৰটো ভাল লাগে সকলোৱে পিন্ধে আৰু ইয়াতে ব্লাউজ পিচটো হ'ব ব্লেক এইটো হৈছে হেভি ৱৰ্কৰ ব্লাউজ পিচ এইটো ব্লাউজ পিচ থাকিব ছাইড পটি থাকিব এইখন হৈছে মেখেলা আহল বহল থাকিব নুনি কটন কাপোৰযোৰ ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব এইটো ডিজাইনটো ফোন কৰিলে ৰিচিভ কৰিব দিছে হয় ৰিচিভ কৰিম দিয়ক আৰু এয়া এটা আছে গ্ৰে কালাৰ সৰু সৰু বুটা কাম কৰা হোৱাইট আৰু ৰেড কালাৰ এইযোৰ আপোনালোকে 2300 লাভ কৰিব এইখন চাদৰ এইখন মেখেলা ব্লাউজ পিচটো গোটেই গাত বুটা থকা থাকিব এইটো হোৱাইট কালাৰ বুটা থাকিব গোটেই গাত এইযোৰ আপোনালোকে লাভ কৰিব 2300 স্ক্ৰীনশ্বটটো লৈ ল'ব ধুনীয়া লাগিছে দিছে ধন্যবাদ পাটৰ কাপোৰকেইযোৰ ধুনীয়া দিছে অশেষ ধন্যবাদ নেক্সট আপোনালোকক হোৱাইট কালাৰ এটা দেখাওঁ আৰু এইযোৰ দেখাই আজি লাইভটো মই সমাপ্ত কৰিম আৰু আকৌ অহা কাইলৈ আহিম নতুন নতুন কালেকশ্যন লৈ আৰু এয়া চাওক আৰু ছানডে আপোনালোকে যিসকলে হোলচেলত কাপোৰ ল'বলৈ আহে বহুত দূৰৰ দূৰৰ পৰা ছানডে আহিব পাৰিব ছানডে নতুন কালেকশ্যন আমি কাইলৈ ভৰাম দোকানলৈ নতুন কালেকশ্যন ল'বহি পাৰিব ছানডেৰ বাবে আৰু এইটো আছে হোৱাইট কালাৰ নুনি কটন এনেকৈ গেৰ ডিজাইন দিয়া হৈছে চাদৰখন খুব ধুনীয়া হয় একেবাৰে ছফ্ট হ'ব কাপোৰযোৰ আৰু এইটো হৈছে আচলটো প্ৰাইচ হৈছে 2300 এইখন হৈছে মেখেলা ছাইড পটি ব্লাউজ পিচ চিম্পুল থাকিব এখন মেখেলাখন চাওকচোন এনেকুৱা হ'ব যোৰাটো গতিকে এইটো যোৰা যথেষ্ট ধুনীয়া হয় বগা ৰঙত এইটো দুটা কালাৰ বুটা আছে ক'লা আৰু গুলপীয়া আপোনালোকে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব আৰু আমাৰ শাখাবিলাক আপোনালোকে গম পায় সকলো ঠাইতে আছে গতিকে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব হোৱাটছএপ নাম্বাৰত চাওক গতিকে আজিৰ লাইভটো মই ইয়াতে সমাপ্ত কৰোঁ নতুন কালেকশ্যন অহা কাইলৈ আকৌ দেখাম আৰু কি কৈছে সকলোৱে কমেণ্ট কৰি আছে অশেষ ধন্যবাদ 1 ঘণ্টা পাৰ হৈ গৈছে তথাপি আপোনালোকে কমেণ্ট কৰি আছে তাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ আৰু আপোনালোকে যদি কাপোৰ ক্ৰয় কৰিব বিচাৰে আমাৰ প্ৰতিষ্ঠানলৈ আহিব আমাৰ প্ৰতিষ্ঠানটো আছে দৰং ডিষ্ট্ৰিক্ট মঙলদৈ টাউনতে আছে কাৰ পাৰ্কিঙৰ অলপ ওচৰতে আছে আৰু হাইৱেৰো ওচৰতে আছে বেছি সোমাব নালাগে গতিকে আপোনালোকৰ একো অসুবিধা নহ'ব বাহিৰৰ পৰা যদি আহে ফোন কৰি আহিব 8822848 এইটো আমাৰ হোৱাটছএপ নাম্বাৰ কিবা কথা থাকিলে বা বুকিং কৰিব থাকিলে আপোনালোকে সেই নাম্বাৰটোতে যোগাযোগ কৰিব আৰু আপোনালোকে আমাৰ শাখাবিলাকত গৈ কাপোৰবিলাক বহুতে লৈছে লৈ পেলাই ফটো দিছে তাৰ বাবে বিৰাট ভাল লাগিছে সকলোকে ধন্যবাদ জনাইছোঁ মোৰ যেনেকৈ লাইভটো চাই আপোনালোকে মোৰ পৰা কাপোৰ কালেকশ্যন লয় ভাল পায় মেছেজ কৰে ফটো দিয়ে তেনেদৰে আমাৰ প্ৰত্যেকটো শাখাকে যে আপোনালোকে আঁকোৱালি লৈছে মোক আঁকোৱালি যেনেকৈ লৈছে তেনেকৈ আমাৰ প্ৰত্যেকটো শাখাৰ প্ৰত্যেকগৰাকী
মেম্বাৰক আমাৰ আপোনালোক সদস্যক আপোনালোকে আকোৱালি লোৱাৰ বাবে অশেষ ধন্যবাদ। আৰু তেখেতসকলৰ আপোনালোকৰ কাৰণে নিজৰ নিজৰ অঞ্চলত তেখেতসকলে দিয়ামৰ শাখা লৈছে আপোনালোকৰ বিশেষকৈ সুবিধাৰ্থে, সেইকাৰণে আপোনালোকে সকলোৱে যাব, যদি যোৱা নাই আপোনালোকে সকলোৱে যাব। দিয়ামৰ মেখেলা চাদৰ ল'বলৈ হ'লে আপোনালোকে আমাৰ চাব ব্ৰাঞ্চ অৰ্থাৎ শাখাবিলাকত যাব, গৈ পেলাই আপোনালোকে পচন্দ মতে কাপোৰ ক্ৰয় কৰিব আৰু প্ৰাইচটো একে দামতে পাব। গতিকে আপোনালোকৰ সুবিধা হ'ল, মঙলদৈ আহিব নালাগে, তাতে আপোনালোকে কালেকশ্যন পাব। আৰু বিশেষকৈ আৰু কালেকশ্যন পাবৰ কাৰণে যিহেতু আপোনালোকৰ কাৰণে আৰু আমি আৰু এটা কথা চিন্তা কৰিছোঁ, জনেল অফিচ দিছোঁ, গতিকে জনেল অফিচতো আপোনালোকে কাপোৰ ক্ৰয় কৰিব পাৰিব। আৰু এতিয়া আজিৰ লাইভৰ পৰা বিদায় লওঁ আৰু নতুন কালেকশ্যন অহাকালিলৈ আমি 7 বজা বা 6 বজাত আহিম। গতিকে এতিয়া আপোনালোক সকলোকে অন্তৰৰ ফালৰ পৰা মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।